নমস্কাৰ বাদ বিবাদ অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ অতিথি হিচাপে আছে জনীয়া সমষ্টিৰ তিনিবাৰৰ বিধায়ক এ আই ডি এফৰ বিধায়ক ডাক্টৰ হাফিজ ৰফিকুল ইছলাম আপোনাক স্বাগতম জনাইছোঁ আৰু লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ যোৱাৰ পাছত ৰাজ্যত উপ নিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচন বা তাৰপাছত দুহেজাৰ ছাব্বিছৰ বিধানসভা নিৰ্বাচনৰ কোচ কাজ ইতিমধ্যে আৰম্ভ হৈছে আচলতে দুহাজাৰ চৌবিছৰ যি ওঠৰ সংখ্যক লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল এই নিৰ্বাচনটোৱে আচলতে অসমৰ ৰাজনীতিত কেনেধৰণৰ এটা ইংগিত বহন কৰা বুলি আপুনি ভাবে চাওক ইতিমধ্যে নিৰ্বাচন হৈ গ'ল আপোনাৰ এম পি ইলেকশ্যন হৈ গ'ল তাৰ ফলাফল ঘোষণা হৈছে নতুন চৰকাৰ দিল্লীত গঠন হৈছে আৰু দুহেজাৰ ছাব্বিছত আমাৰ এচেম্বলি ইলেকশ্যন হ'ব কিন্তু ইয়াৰ মাজত অসমত আৰু দুটা ইলেকশ্যন আছে বিশেষ বা পঞ্চায়ত ইলেকশ্যন আৰু উপ নিৰ্বাচনো হ'ব যে পাঁচখন আসন খালী হৈছে সেই পাঁচখন আসনত আপোনাৰ উপ নিৰ্বাচন হ'ব লাগিব আৰু নৱেম্বৰ ডিচেম্বৰত পঞ্চায়ত নিৰ্বাচন হৈ যাব লাগিব তাৰপিছত ছাব্বিছত আপোনাৰ বিধানসভা নিৰ্বাচন আছে নিৰ্বাচন আহিব যাব হৰাজিকা দল সংগঠনবিলাকত থাকে তো ছাব্বি যিটো আপোনাৰ নিৰ্বাচন হৈ গ'ল এই চৌব্বিছত দিল্লীৰ পাৰ্লিয়ামেণ্ট নিৰ্বাচন সেইটো আপোনাৰ কেন্দ্ৰীয় ভিত্তিত নিৰ্বাচন আছিল তাৰ ইছু তাৰ এজেণ্ডাবিলাক বেলেগ আছিল আৰু ৰাজ্যিক যি নিৰ্বাচন হয় পঞ্চায়ত নিৰ্বাচনে কওক বা উপ নিৰ্বাচন বা আমাৰ এচেম্বলিৰ নিৰ্বাচন এইবিলাক আপোনাৰ ৰাজ্যিক ইছ্যু বা ষ্টেটৰ কিছুমান ইছ্যুৰ ওপৰত ভিত্তি কৰি নিৰ্বাচন হ'ব আপুনি গোটেইখিনি কেন্দ্ৰীয় যি নিৰ্বাচন তাৰ ওপৰত ঠিক তেনেকেই হ'ব সেই ট্ৰেণ্ডৰে চলিব তেনেকৈ আপুনি ক'ব নোৱাৰে এইটো আমি বিগত দিনত যিটো দেখিছোঁ ব্যতিক্ৰম হয় ৰাজ্যিক নিৰ্বাচন বা পঞ্চায়ত লেভেলৰ নিৰ্বাচনবিলাকৰ ইছ্যু বেলেগ থাকে আৰু কেন্দ্ৰীয় নিৰ্বাচন ৰাষ্ট্ৰীয় নিৰ্বাচন যি হয় তাৰ ইছ্যু বেলেগ থাকে তো এটা হৈ গ'ল এটা কথা ভাল হৈছে যে মোদী ডাঙৰীয়া এপচুলেট মেজৰিটিলৈ আহিব পৰা নাই লেকাম লাগিছে চৰকাৰৰ আপোনালোকে দেখিছে এতিয়া বিজেপিৰ হাতত তেখেতসকলৰ এককভাৱে সংখ্যাগৰিষ্ঠতা নাই বিগত দিনত যেনেকৈ ইচ্ছা তেখেতে যি মানে মনমানি কৰিছিল ঠিক মই ভাবোঁ এই পাঁচ বছৰ কাৰ্যকাল কিমান দিন চলিব নাজানো এনেইতো দেখাত যদিও যদিও পাঁচ বছৰ বুলি আপুনি কয় এতিয়া মন মানি কৰিব নোৱাৰে এটলিষ্ট বা যি মনত ইচ্ছা যাব সেই কৰিব নোৱাৰে যদিহে নীতিশ কুমাৰ ডাঙৰীয়া আৰু চন্দ্ৰবাবু নাইডু ডাঙৰীয়া সন্তুষ্ট নাথাকে তেতিয়াহ'লে হয়তো তেখেতে মনমানি কৰি যাব নোৱাৰে আৰু এই দুজন ব্যক্তি বিগত দিনত আমি দেখিছোঁ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু কেতিয়াবা এন ডি এৰ লগত থাকে কেতিয়াবা ওলাই আহে তেখেতসকলে কিছু কথাত তেখেতসকলে মাত মাতে এতিয়াও তেখেতসকলৰ যিটো ষ্টেট লেভেলৰ কিছু এজেণ্ডা আছে বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশত লৈ তেখেতসকলৰ যি এজেণ্ডা বা বিভিন্ন জাতি জনগোষ্ঠীলৈ যেনেকৈ তেখেতসকলে চলিব বিচাৰে মই ভাবোঁ চামহাও লেকাম লাগিছে মোদী ডাঙৰীয়াৰ বা বিজেপি চৰকাৰৰ এই এটা বেয়াৰ মাজত ভাল বুলি আমি ক'ব পাৰোঁ তাৰমানে মোদী চৰকাৰ তৃতীয় চৰকাৰখনক বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশৰ লেকাম লগালে হয় এতিয়া আপুনি আজিৰ দিনতো যদি নীতিশ কুমাৰ ডাঙৰীয়া চাব আপোনালোকে আজিৰ পৰা এবছৰ আগত এই ইণ্ডিয়া গঠবন্ধনৰ যিটো প্ৰস্তুতি এই প্ৰস্তুতিৰ গুৰিধৰটা নীতিশ কুমাৰ ডাঙৰীয়াই আছিল আৰু কিছু দূৰলৈকে তেখেতৰ লৈ গ'ল বাকী দল সংগঠনবিলাক একত্ৰিত কৰিলে তেখেতসকলৰ মাজত কি হ'ল নাজানো আকৌ তেখেত তাৰ পৰা ওলাই আহিল আৰু তেখেতৰ কাৰণত এইটো নতুন কথা নহয় নীতিশ কুমাৰ ডাঙৰীয়া মানে এনেকুৱা মানে পাল্টি মাৰে তেখেতে বছৰত দুই বছৰত এবাৰকৈ তেখেতে ৰাজনীতিত মানে নীতিশ কুমাৰ কিংমেকাৰ আৰু তেওঁক যিকোনো কাৰণত বিশ্বাস কৰিব নোৱাৰে তেওঁ কেতিয়া কি স্থিতি গ্ৰহণ কৰে তেনেধৰণৰ এটা চৰ্চা থাকে এতিয়া কংগ্ৰেছৰ নেতৃত্বত ইণ্ডিয়া এলায়েন্স তেওঁলোকে বহু আশা কৰি আছে যে কোনোবা নহয় কোনোবা সময়ত নীতিশ কুমাৰে পাল্টি মাৰিব আৰু ইণ্ডিয়ে এলায়েন্সত সহযোগিতা আগবঢ়াব এইখিনি কিমান বিশ্বাসযোগ্য বা কেনেধৰণৰ সমীকৰণ হ'ব পাৰে এইটো আপুনি একেবাৰে নুই কৰিব নোৱাৰে কাৰণ বিগত দিনত নীতিশ কুমাৰ ডাঙৰীয়া বা চন্দ্ৰবাবু নাইডুও যদি আপুনি লয় তেখেতসকলৰ যি ষ্টেণ্ড মানে বিগত দিনত আছিল সেইখিনিৰ ওপৰত যদি আপুনি অনুমান লগায় তেতিয়াহ'লেতো আপুনি ক'ব পাৰে যে এবছৰ বা দুবছৰ পিছত তেখেতে কি সিদ্ধান্ত ল'ব এই মুহূৰ্তত কোৱা টান বিগত দিনত তেনেকুৱা সিদ্ধান্ত তেখেতে লৈছে কিন্তু বিজেপিয়েও হয়তো এতিয়া আঁঠোগী হ'লেও পাঁচ বছৰ কেনেকৈ চলাব পাৰে তেনেকুৱা এটা চেষ্টা কৰিব যে এতিয়া নীতিন নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুক সন্তুষ্ট ৰাখি মোদী ডাঙৰীয়াই বিচাৰিব ভিতৰত দুৰ্বলতা থাকিলেও সেইখিনি প্ৰকাশ হয়তো তেখেতে নকৰে মুখত মানে শক্তিশালী এটা অৱস্থা দেখাব যে মই এজন শক্তিশালী প্ৰাইম মিনিষ্টাৰ কিন্তু তেখেতৰ বডি লেংগুৱেজ বা আপুনি যদি চাইক'লজিকেলি যদি অলপ ষ্টাডি কৰে তেতিয়াহ'লে আমি এনেকৈ বুজোঁ যে ভিতৰৰ পৰা কিন্তু তেখেতে দুৰ্বল হৈছে কোন মুহূৰ্তত নীতিশ কুমাৰ আৰু আৰু আপুনি যদি চাই গোটেই ভাৰতবৰ্ষৰ প্ৰেক্ষাপটত নীতিশ কুমাৰো এজন চিনিয়ৰ মানে চীফ মিনিষ্টাৰ মানে সাত বাৰৰ মুখ্যমন্ত্ৰী মষ্ট প্ৰবাবলি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আগৰ পৰাই তেখেতে মুখ্যমন্ত্ৰী বিয়া হওক মোদীৰাঙৰীয়া দুহেজাৰ এক দুইৰ পৰা মুখ্যমন্ত্ৰী নীতিশ কুমাৰ মে বি দুই হাজাৰ চনৰ আগৰ পৰাই তেখেতে বিহাৰত মুখ্যমন্ত্ৰী হৈ আছে ঠিক চন্দ্ৰবাবু নাইডুও দুই হাজাৰ চনৰ আগতেই আপোনাৰ মুখ্যমন্ত্ৰী হৈ আছিল অন্ধ্ৰপ্ৰদেশত তেখেতে গতিকে এজ এ চি এম যদি আপুনি চায় প্ৰাইম মিনিষ্টাৰ পদটো বাদ দি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু এই দুজন পলিটিক্সত এজ এ চি এম মোদীৰাঙৰীয়াতকৈ ছিনিয়ৰ তেখেততকৈ ছিনিয়ৰ হয় আৰু বিগত দিনত এই দুজন নেতাই কিন্তু দুহেজাৰ চৈধ্যত যেতিয়া মোদী ডাঙৰীয়া প্ৰাইম মিনিষ্টাৰৰ কেণ্ডিডেট ঘোষণা হয় তেতিয়াও কিন্তু নীতিশ কুমাৰ ডাঙৰীয়াই বিষদগাৰ প্ৰকাশ কৰিছিল আৰু তেখেতক মানি ল'ব পৰা নাছিল ওলাই আহিছিল তাৰ পৰা আজি সেই দুজন ব্যক্তিৰ কাণ্ডত হাত থৈ মোদী ডাঙৰীয়া প্ৰাইম মিনিষ্টাৰ আৰু বিগত দিনত মোদী ডাঙৰীয়াৰ যি কথা বতৰা আছিল নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ বিৰুদ্ধে যি বাক্যবান আছিল সেই চব পৰিহাৰ কৰি কিমান তেখেতে নিজকে কণ্ট্ৰল কৰি ভিতৰিভাৱে এই চকীখন চম্ভালিব লগা হৈছে এইখিনি ন' ডাউট মানে যিসকল চাইক'লজিষ্ট তেখেতসকলে অনুমান কৰিব পাৰিছে আৰু মদী ডাঙৰীয়া বডি লেংগুৱেজৰ পৰাও আমি এইখিনি অনুমান কৰিছোঁ যে তেখেতে এইবাৰ আগৰ দৰে নহয় বহুত দুৰ্বল স্থিতি আছে আৰু এনেকুৱা অৱস্থাত যিকোনো মুহূৰ্তত যিকোনো ঘটনা ঘটি যাব পাৰে যিটো লোকসভা নিৰ্বাচন ওঠৰ সংখ্যক অনুষ্ঠিত হৈ গ'ল এই নিৰ্বাচনটোৱে অসমৰ প্ৰেক্ষাপটত দেখা গৈছে যে সকলো ৰাজনৈতিক বিশ্লেষক আৰু আপোনালোকৰ বিৰোধী শিবিৰসমূহে এইটো কথা দাবী কৰে যে আপোনালোকৰ দলটো আৰু ভৱিষ্যত শূন্য হৈ গ'ল আপোনালোকে জলৰ জন্মলগ্নৰ পৰা দলৰ জন্মলগ্নৰ পৰা আপোনালোকৰ যি উত্থান পতন সৰুকৈ অলপ পতন হয় আকৌ উত্থান হয় আপোনালোকৰ দহ বিধানসভাত তাৰপাছত ওঠৰ তেৰ এনেধৰণে গৈ গৈ আছে লোকসভাৰ মজিয়াতো আপোনালোকে এজন তাৰপিছত তিনিজন আকৌ এজন এনেধৰণৰ হ'ল কিন্তু এইবাৰ আপোনালোক শূন্য হৈ গ'ল ধুবুৰীত চাব যিসকলে এই কথা বতৰা কৈ আছে যে ইউ ডি এফ শেষ হৈ গ'ল শেষ হৈ যাব ইউ ডি এফৰ ভৱিষ্যত নাই মই ভাবোঁ তেখেতসকলে নিজৰ হিষ্ট্ৰীটো অলপ অধ্যয়ন কৰা দৰকাৰ তেনেকুৱা একো কথা নহয় আমাৰ দলৰ জন্মলগ্নৰ পৰাই কিছু দল সংগঠন বিশেষভাৱে কংগ্ৰেছ আৰু কিছু ব্যক্তিয়ে ইউ ডি এফ আজি শেষ হ'ব কালি শেষ হ'ব এই বছৰতে শেষ হৈ যাব এনেকুৱা ধৰণৰ কথা বতৰা তেখেতসকলে কৈ আছে কিন্তু গৈ গৈ ওঠৰ বছৰ আমি অতিক্ৰম কৰিলোঁ ঊনৈছ বছৰত আমি ভৰি দিছোঁ দুহেজাৰ পাঁচ চনত তিনি অক্টোবৰত দলৰ জন্ম এতিয়ালৈকে আছে আজিও যদিও আমি এম পি নিৰ্বাচনত হয় আমাৰ পৰাজয় হৈছে কিন্তু এতিয়া অসম বিধানসভাত আমি পোন্ধৰজন সদস্য আছোঁ অসম বিধানসভাৰ সদস্য হিচাপে আমি কাম কৰি আছোঁ নিজৰ নিজৰ সমষ্টি ৰাজ্যৰ কাৰণে অসমৰ কাৰণে আমি সেইখিনি কৰি আছোঁ কিন্তু যিসকলে এই প্ৰপগণ্ডাটো বেছিকৈ কৰি আছে তেখেতসকলে আজি নহয় বিগত ওঠৰ বছৰৰ পৰাই কৰি আছে ছাক্সেছ হোৱা নাই এইবেলি আমাৰ বিপৰ্যয়ত তেখেতসকলে অতি সন্তুষ্ট হৈছে তেখেতসকলৰ কিমান ছাকচেছ হ'ল সেই কথা বতৰাবিলাক পৰ্যালোচনা নকৰি তেখেতসকলৰ তিনিৰ ঠাইত তিনিয়ে থাকিল অসমত চৈধ্যখন আসন বিজেপিৰ সাতখন আছিল বিজেপিৰ আঠখন আছিল তাৰ পৰা এঘাৰখন হ'ল কেনেকৈ হ'ল এই কথা বতৰাবিলাক মানে তেখেতসকলে পৰ্যালোচনা নকৰি চিন্তা নকৰি তেখেতসকলে তিনিৰ পৰা অসমত দুজন মুছলমান এম পি আছিল কংগ্ৰেছ দলৰ পৰা এতিয়া এজন মুছলিম সম্প্ৰদায়ৰ এম পি কৈছে এই কথাবিলাক মুছলিম যিসকল মই হিন্দু মুছলমান কৰিব বিচৰা নাই তথাপিও মই ক'ব বিচাৰিছোঁ যিসকল মুছলিম কংগ্ৰেছী বন্ধুসকল আছে তেখেতসকলেও চিন্তা কৰা দৰকাৰ যে ইন দি চেঞ্চ যদি তেখেতসকলে চিন্তা কৰে যে দুজন কংগ্ৰেছী মুছলমান আছিল আজি কিন্তু এজন কংগ্ৰেছী মুছলিম এম পি দিল্লীলৈ গৈছে হয় শংকা তেখেতসকলৰ তিনিজন আছিল এইবেলিও তিনিজন তেখেতসকলৰ একো বৃদ্ধি হোৱা নাই তো তেনে ক্ষেত্ৰত তেখেতসকলে এই ধৰণৰ চিন্তা চৰ্চা আমাক লৈ কৰিবই পাৰে কিন্তু তেখেতসকলেও চিন্তা কৰা দৰকাৰ যে কংগ্ৰেছ দল আপোনালোকে যদি চাই সেই এইট্টি চেভেন বা সেই সময়খিনি যদি আপুনি চায় বা ইন্দিৰা গান্ধী ডাঙৰীয়াৰ ডাঙৰীয়ানীৰ সেই সময়বিলাক যদি আপুনি চায় কি দিন তেখেতসকলৰ গৈছে এটা সময়ত গৈ তেখেতসকলৰ চেম্বল নাই নতুনকৈ চেম্বল আনিছে কিমান কি চেঞ্জিং তেখেতসকলৰ হৈছে তেখেতসকলৰ মানে শূন্যলৈ গৈ তাৰপিছত আকৌ আহি চাৰিশৰো অধিক আসন লৈ আহি কংগ্ৰেছৰ চৰকাৰো কৰিছে এনেকুৱা মানে হিষ্ট্ৰীত আছে গতিকে এনেকুৱা নহয় যে এটা নিৰ্বাচন হাৰি গ'লে দল শেষ হৈ যাব এই কথাটো তেখেতসকলে খুজপ্ৰেমী তেখেতসকলে এই ধাৰণালৈ থাকক আমাৰ ক'ব লগা একো নাই কিন্তু এ আই ডি এফ দল যি লক্ষ্য উদ্দেশ্যলৈ জন্ম হৈছিল সেই লক্ষ্য উদ্দেশ্য আৰু যি সমস্যাবিলাকলৈ যুঁজিবলৈ আমাৰ দলৰ জন্ম হৈছিল সেই সমস্যাবোৰ কিন্তু অসমৰ পৰা দূৰ হৈ যোৱা নাই সেই সমস্যা অসমৰ বিশেষভাৱে সংখ্যালঘু জনগোষ্ঠী বা আৰু নিপীড়িত মানুহ যি অন্য জনগোষ্ঠী আছে চাহ বাগানৰ পৰা আৰম্ভ কৰি আৰু কিছুমান সৰু সুৰা জাতি জনগোষ্ঠী আছে যিসকলৰ এশ এবুৰি সমস্যা বিশেষভাৱে সংখ্যালঘু মাইনৰিটিসকলৰ যি সমস্যা সেই সমস্যা সমস্যাৰ জেগাতে আছে আমি যুঁজি আছোঁ আৰু সেই লৈ যুঁজাৰ কাৰণে হয়তো কিছু ক্ষেত্ৰত চৰকাৰে আমাক কিজানি আৰু বেছি ক্ষতি কৰিলেহেঁতেন এ অউ ডি এফ দলৰ জন্মৰ পিছত সেই আমি যুঁজি থকাৰ কাৰণে হয়তো বিগত দিনত যি চৰকাৰবোৰ আহিছে সেই চৰকাৰে আৰু অধিক ক্ষতি হয়তো কৰিব পৰা নাই গতিকে এই দলৰ প্ৰাসংগিকতা আছেই ইউ ডি এফৰ প্ৰাসংগিকতা যেতিয়ালৈকে সমস্যা সমাধান নহ'ব থাকিব মই ভাবোঁ আজি মই ৰফিকুল ইছলাম বিধায়ক আছোঁ কালি নাথাকিবও পাৰোঁ আজি কোনোবা প্ৰতিনিধি আমাৰ দলৰ আছে কালি নাথাকিবও পাৰে কোনোবা বেলেগ আহিব কিন্তু এই দল এই প্লেটফৰ্মৰ এইকাৰণেই প্ৰয়োজন আছে যে আজি অসমৰ নিপীড়িত মানুহখিনিৰ সমস্যা কিন্তু শেষ হোৱা নাই আৰু সেই সমস্যাখিনি তাৰ সঠিক প্লেটফৰ্মত উত্থাপন কৰাৰ কাৰণে দল সংগঠন বা প্ৰতিনিধিৰ প্ৰয়োজন আছে আৰু সঠিক প্লেটফৰ্ম হ'ল বিধানসভা আৰু বা ৰাজ্যসভা বা আৰু আপোনাৰ লোকসভাৰ সদন এই ৰাস্তাত আমি বহুত আন্দোলন কৰিছোঁ আমাৰ জনগণে বহুত আন্দোলন কৰিছে মেম'ৰেণ্ডম লিখি লৈ ৰাজ্যপালৰ পৰা আৰম্ভ কৰি ৰাষ্ট্ৰপতিৰ পৰা আৰম্ভ কৰি মুখ্যমন্ত্ৰীৰ প্ৰাইম মিনিষ্টাৰক বহুত আপোনাৰ মেমৰণ্ডম দি থকা হৈছে কিন্তু মুখ্যমন্ত্ৰী বা প্ৰধানমন্ত্ৰীৰ সন্মুখত আঙুলি উঠাই এই নিপীড়িত জনগোষ্ঠীৰ কাৰণে মাত মতা বা সেইসকলৰ সমস্যাৰ কথা সদনৰ মজিয়াত উত্থাপন কৰাৰ প্ৰয়োজন আছে আৰু তাৰ কাৰণেই প্ৰতিনিধিৰ প্ৰয়োজন আৰু মই ভাবোঁ এই কথা বাৰ্তাখিনি এ আই ইউ ডি এফৰ দৰে দল সংগঠনবিলাকে উত্থাপন কৰিব পাৰিব আদাৰৱাইজ না কংগ্ৰেছ বিজেপি বা অন্য কোনো দল বিগত দিনতো আছিল আজিও আছে কালিও হয়তো থাকিব কিন্তু সেইসকল সেই সংখ্যালঘুৰ আপোনাৰ নিৰাপত্তাই কওক সংখ্যালঘুসকলৰ মাটিৰ পাত্তাৰ কথাই কওক সংখ্যালঘু বসতি এলেকাৰ নদীৰ প্ৰটেকশ্যনৰ কথাই কওক সংখ্যালঘু জনগণ বা নিপীডিত জনগণৰ ল'ৰা ছোৱালীৰ শিক্ষা দীক্ষা চাকৰি বাকৰিৰ কথাই কওক এইসকলৰ নাগৰিকত্ব যিসকল বৈধ ভাৰতীয় বছৰ বছৰৰ পৰা তেখেতসকলক নিৰ্যাতন কৰি থকা হৈছে ইয়াৰ বিৰুদ্ধে এটা প্লেটফৰ্মৰ দৰকাৰ প্ৰতিনিধিৰ দৰকাৰ আৰু মই ভাবোঁ তাৰ কাৰণে এই দলৰ প্ৰাসংগিকতা আছে দল জীয়াই থাকিব যিসকলে ভাবি আছে দল শেষ হ'ব শেষ নহয় আপুনি প্ৰশ্ন কৰিছে যে ধুবুৰীত আমাৰ এই অৱস্থা কি হ'ল হয় ধুবুৰীত আমি যোৱা তিনিটা নিৰ্বাচনত জনগণে আমাক যথেষ্ট মানে সহযোগ কৰিছে আমাৰ সপক্ষে ভোট দিছে আমাৰ মাননীয় সভাপতি আজমল চাহ তিনিবাৰ একেৰাহে জিকিছে ধুবুৰীৰ জনগণক তেখেতসকলে জিকাইছে এইবেলি হয় তেখেতসকলৰ মত আমাৰ বিপক্ষে গৈছে আমি এইটো মানিব লাগিব এইটো সন্মান জনাব লাগিব নিশ্চয় জনগণে আমাক ক'ৰবাত বেয়া পাইছে কিহৰ কাৰণে বেয়া পাইছে এই কাৰণসমূহ আমি ফাইণ্ড আউট কৰি আছোঁ কি ভুল আমাৰ হ'ল এই ভুলবিলাক আমি জনগণৰ পৰা আমি পৰামৰ্শ লৈ তেখেতসকলৰ লগত আলোচনা বিলোচনা কৰি আমাৰ ভুলখিনি আমি শুধৰাবলৈ চেষ্টা কৰি আছোঁ ইতিমধ্যে আমাৰ কাৰ্যপন্থা আৰম্ভ হৈছে আৰু কিহৰ কাৰণে হ'ল যে আপুনি কয় এই আধা ঘণ্টাৰ প্ৰগ্ৰামত গোটেইখিনি কাৰণ কৈ দিয়া সম্ভৱ নহয় কিন্তু মূল মোটামোটা দুটা কাৰণ যদি আপুনি দেখে আজি দহ বছৰৰ পৰা বি বিজেপিৰ চৰকাৰ দিল্লীত আৰু দিছপুৰতো আঠ বছৰ হৈ গ'ল তো অসম আৰু গোটেই সৰ্বভাৰতীয় পৰ্যায়ত যদি আপুনি কয় বিজেপি চৰকাৰ বিশেষভাৱে ভাৰতবৰ্ষত সংখ্যালঘুৰ বিৰুদ্ধে মাইনৰিটি মানুহৰ বিৰুদ্ধে যিবিলাক কথা বতৰা যিবিলাক পইজনেছ বক্তব্য বা তেখেতসকলৰ কাম কাজ যিখিনি কৰিছে ইয়াৰ কাৰণে সংখ্যালঘু মানুহখিনি আজি তেখেতসকলে শংকিত হৈছে আৰু খোভিত হৈছে বিজেপিৰ প্ৰতি বিজেপিৰ প্ৰতি খোভিত হৈ সৰ্বভাৰতীয় পৰ্যায়ত বিজেপিৰ বিৰোধী এটা মঞ্চ তেখেতসকলে ষ্ট্ৰং কৰিব বিচাৰিছে সৰ্বভাৰতীয় পৰ্যায়ত বিজেপি নোহাতো বিচাৰিছিল বিশেষভাৱে সংখ্যালঘু জনগণ বা মুছলমান যদি আপুনি কয় ভুল নহ'ব শতকৰা আশী শতাংশ সৰ্বভাৰতীয় পৰ্যায়ত সকলো ৰাজ্যত মুছলমান বিজেপিৰ বিৰোধী ভোট কৰিছে তেখেতসকলে আৰু মই ভাবোঁ সেই হাৱা বঁটাটো অসমতো আহিল আৰু ঠিক তেনেকুৱা এটা সিদ্ধান্তই হয়তো অসমৰ জনতাই ল'লে তাৰ কাৰণে হয়তো আমাক ভোট নিদিলে এইকাৰণে সংখ্যালঘু দল আপোনালোকেও নাই সংখ্যালঘু বুলি মই কোৱা নাই যে যিহেতু সৰ্বভাৰতীয় আমি এটা সৰু দল তিনিখন আসনত আমি ইলেকশ্যন খেলিছিলোঁ তিনিখন আসন লৈ গৈ আমি দিল্লীত চৰকাৰ কৰিব নোৱাৰোঁ জনগণে হয়তো এইটো ভাবিছিল যে আপোনাৰ থকা নথকাৰ কথাটো মই কোৱা নাই মই এইটো কৈছোঁ আপোনাৰ সৰ্বভাৰতীয় পৰ্যায়ত ইণ্ডিয়া এলায়েন্স বা বিজেপি বিৰোধী যি দল সংগঠনবিলাক আছিল বিশেষভাৱে কংগ্ৰেছ যিহেতু সৰ্বভাৰতীয় পৰ্যায়ত গোটেই ষ্টেটত তেখেতসকলৰ দল সংগঠন আছে তেখেতসকলে ইলেকশ্যন খেলিছে তো মুছলমান ভোট সৰ্বভাৰতীয় পৰ্যায়ত যদি আপুনি চায় মেজৰ পচনটো অলমষ্ট ছেভেণ্টি ফাইভ এইট্টি পাৰ্চেণ্ট ভোট এইবেলি কংগ্ৰেছৰ পক্ষত গৈছে তেখেতসকলৰ বিগত দিনত গৈছে এনেকুৱা ধৰণৰ মাজত আকৌ মুছলমানে মোভংগ হৈছে কংগ্ৰেছৰ প্ৰতি এটা আস্থা লৈ এটা ধ্যান ধাৰণা লৈ যেতিয়া কংগ্ৰেছক ভোট দিয়ে আকৌ যেতিয়া কংগ্ৰেছ পাৱাৰত আহে তেতিয়া আকৌ মুছলমানসকলৰ লগত সংখ্যালঘুৰ লগত প্ৰতাৰণা কৰে তেতিয়া মানুহে আকৌ বুজি পায় যে নহয় নহ'ব এইসকলৰ আকৌ কিন্তু স্কেটাৰ্ড হৈ যায় এনেকুৱা বিগত দিনত এনেকুৱা ধৰণৰ ঘটনা হৈছে আপুনি যদি চায় সেই এটা সাৱা বতাহ সৰ্বভাৰতীয় পৰ্যায়ত হ'ল যাৰ কাৰণে হয়তো আমি সেই বতাহৰ লেপেটত আহি গ'লোঁ আৰু আমাৰ বিপক্ষে গ'ল দ্বিতীয়তে কংগ্ৰেছে সঁচাই মিছাই প্ৰপগণ্ডা তেখেতসকলে কৰিলে যে ইউ ডি এফৰ সম্পৰ্ক বিজেপিৰ লগত আছে আৰু এই কথাটো তেখেতসকলে প্ৰপগণ্ডা কৰি ইষ্টাব্লিছ কৰাৰ চেষ্টা কৰিলে আৰু জনগণে সেইটো চামহাও মানি ল'লে তাৰ কাৰণে হয়তো জনগণে এইটো ৰিজেক্ট কৰিছে কিন্তু এই কথাটোৰ কেইজনমান বিধায়কৰ শাসকীয় বিজেপিৰ সৈতে এটা পতকা আছে চাব দুই এজন কে আপুনি কৈছে কেইজনমান বিধায়ক দুই এজনৰ ব্যক্তিগতভাৱে সম্পৰ্ক থাকিব পাৰে মই সেই কিন্তু ডিনাই কৰা নাই কিন্তু এজ এ হ'ল পাৰ্টীৰ বিজেপিৰ লগত কোনো সম্পৰ্ক নাই মই দায়িত্ব সহকাৰে কৈছোঁ দলৰ এজন বিধায়ক হিচাপে মই দলৰ জেনেৰেল ছেক্ৰেটেৰী গতিকে দলৰ আমি দলৰ জন্মলগ্নৰ পৰা বিজেপিৰ বিৰুদ্ধে আমি যুঁজি আহিছোঁ এতিয়াও আমাৰ বিজেপিৰ বিৰুদ্ধে যুঁজ চলিছে বিজেপিৰ সাম্প্ৰদায়িক এজেণ্ডাৰ বিৰুদ্ধে আমি যুঁজি আছোঁ আমাক কোনোবা কোনোবা দল সংগঠন ব্যক্তিয়ে সাম্প্ৰদায়িক ক'ব বিচাৰে কিন্তু সেইসকল প্ৰমাণ কৰিব নোৱাৰে না আমাৰ কোনো কথা বাৰ্তা সাম্প্ৰদায়িক না বিধানসভাৰ ভিতৰে বাহিৰে পাৰ্লিয়ামেণ্টত আমাৰ আজমল চাহাব বা আমি সাম্প্ৰদায়িক তেনেকুৱা বক্তব্য মন্তব্য কোনোদিন কৰা নাই সকলো জাতি জনগোষ্ঠীৰ লগত লৈ আমি কাম কৰাৰ চেষ্টা কৰিছোঁ সকলো জাতি জনগোষ্ঠীৰ কাৰণে আমি বিধানসভাৰ ভিতৰে বাহিৰে মাত মাতিছোঁ আৰু আমাৰ আজমল চাহাবে এজ এ পলিটিকেল নেতা হিচাপে আৰু ব্যক্তিগতভাৱে তেখেতৰ ব্যক্তিগত যি কাম কাজ আছে ৰাজহুৱা কাম আছে তাতো আপুনি যদি চায় তেখেতৰ হস্পিটেল স্কুলৰ পৰা আৰম্ভ কৰি শ শ আপোনাৰ অন্য সম্প্ৰদায়ৰ সাম্প্ৰদায়িকৰ কথাটো মই কৈছোঁ শ শ ব্যক্তি আছে যিসকল অন্য সম্প্ৰদায়ৰ হিন্দু সম্প্ৰদায়ৰ তেখেতসকল ষ্টুডেণ্ট আছে শিক্ষক আছে ডক্টৰ আছে নাৰ্ছ আছে তেখেতৰ কোম্পানীত চাকৰি কৰি আছে গতিকে তেখেত তেখেতে তেনেকুৱা এজন ব্যক্তি নহয় কিন্তু এই কথা বতৰাবিলাক আপুনি যিটো কৈছে যে আমাৰ দুয়োজন বিধায়ক আমাৰ দুয়োজন বিধায়কৰ যদি অলপ চলপ চৰকাৰৰ লগত কাম কাজৰ ডেভেলপমেণ্টৰ কাৰণে তেখেতসকলে মুখ্যমন্ত্ৰীৰ ওচৰত গৈছে অলপ সম্পৰ্ক স্থাপন কৰিছে যে মোৰ সমষ্টিত ডেভেলপমেণ্টৰ কাম কৰিব লাগিব মই একেবাৰে দুই এজন বিধায়ক যদি কৰিছে নচাত কৰা নাই কিন্তু কংগ্ৰেছৰ কি কৰা নাই কংগ্ৰেছৰ এতিয়াও চাব পাঁচজন বিধায়কক তেখেতসকলে বিজেপিৰ লগত খোলা খুলি সমৰ্থন কৰাৰ কাৰণে বিজেপিৰ হৈ খোলা খুলি কাম কৰাৰ কাৰণে সেইসকলৰ এম এল এ শ্বিপ কৰ্তন কৰাৰ কাৰণে কংগ্ৰেছে যুঁজি আছে সেইখিনি অস্বীকাৰ কৰিব নোৱাৰে এই পাঁচজনৰ বাহিৰে আৰু বহুকেইজন বিধায়কৰ লিষ্ট কংগ্ৰেছৰ সভাপতিজনে প্ৰস্তুত কৰিছে দিল্লীলৈকে লৈ গৈছে সেইসকলৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা ল'ব কিন্তু হয়তো কি কিহৰ কাৰণে কৰা নাই মই নাজানো তেখেতসকলৰ দলৰ কথা সাহস পোৱা নাই কংগ্ৰেছৰ বহুকেইজন বিধায়ক মই নাম কৈ দিয়া ভাল নহ'ব গোটেই অসমে জানে সেইসকল মুখ্যমন্ত্ৰীৰ লগত ইমান সম্পৰ্ক ৰাতি একাপ চাহ মুখ্যমন্ত্ৰীৰ লগত নাখালে ভাত হজম নহয় মুখ্যমন্ত্ৰী ইনভেষ্টেড হয় তেখেতসকলে মুখ্যমন্ত্ৰী বাৰ বাৰ পাইছে এই চব নাম আপুনিও জানে গোটেই অসমৰ মানুহেও জানে আৰু সেইসকল মুখ্যমন্ত্ৰীৰ লগত কিমান সম্পৰ্ক মই নাম ক'লে একফালৰ পৰা কংগ্ৰেছৰ বহুকেইজন বিধায়কৰ নাম ক'ব পাৰিম মই ভাবোঁ প্ৰয়োজন পৰিলে পিছতে ক'ম একেবাৰে নাম কৈ দিয়া ভাল নালাগে মানুহে জানে কিন্তু কথা হ'ল যে কংগ্ৰেছৰ এইসকল বিধায়ক মুখ্যমন্ত্ৰীৰ লগত বহুত সম্পৰ্ক থকাৰ পিছতো মুখ্যমন্ত্ৰীক সহায় কৰাৰ পিছতো বিজেপিৰ হৈ কাম কৰাৰ পিছতো হয়তো তেখেতসকলে এক্সপ'জ হোৱা নাই আমিও হয়তো তেখেতসকলে এক্সপ'জ কৰিব পৰা নাই আৰু তেখেতসকলে ঠিক তেনেকৈ ডিপ্ল'মেচিকেলি চলি আছে তেখেতসকলে এক্সপ'জ হোৱা নাই আৰু আমাৰ দুই এজন বিধায়কৰ কথা আপুনি যিটো কৈছে তেখেতসকল ডেভেলপমেণ্টৰ খাতিৰত বা আৰু কোনো কাৰণত যদি মুখ্যমন্ত্ৰীৰ লগত বা তেনেকৈ উঠা বহা কৰিছে সহজ সৰলভাৱে সেইসকলে নিজে ধৰা দিছে মই কৈছোঁ আপুনি যেতিয়া কৈছে আমাৰ বৰাকৰ এজন বিধায়ক এবাৰ মুখ্যমন্ত্ৰীৰ প্ৰগ্ৰাম আছিল বৰাক বেলিত আৰু তেখেতে তেখেতৰ সমষ্টিত গেট বনাইছে স্বাগতম মাননীয় মুখ্যমন্ত্ৰী প্ৰয়োজন নাই এইটো স্বাগতম জনাব বিজেপিৰ ৱৰ্কাৰ কৰ্মীসকলে হয় অহা ৰাজ্যখনৰ মুখ্যমন্ত্ৰী আমিও সন্মান কৰোঁ তেখেতক ৰাজ্যৰ মুখ্যমন্ত্ৰী চবৰে মুখ্যমন্ত্ৰী তেখেতে সমষ্টিত আহিলে অফিচিয়েল যদি প্ৰগ্ৰাম থাকে জিলাত আহিলে সকলো দলৰ বিধায়কসকলক তাতে নিমন্ত্ৰণ জনোৱা হয় যদি আমাক সন্মান সহকাৰে নিমন্ত্ৰণ জনায় ডি চি অফিচৰ পৰা আমিও সেই মিটিংবিলাক এটেণ্ড কৰোঁ আমিও ঠিক তেনেকৈ সহযোগ কৰোঁ কিন্তু প্ৰয়োজন নাছিল সেই ৰাস্তাত মুখ্যমন্ত্ৰীৰ নামত গেট বনাই স্বাগতম জনোৱা হয়তো তেখেতে অজ্ঞতাৰ কাৰণে কৰিছে যে মুখ্যমন্ত্ৰী মোৰ সমষ্টিত আহিছে বৰাক এজন বিধায়ক আমাৰ দলৰ কিন্তু সেইটো ডাঙৰ ডাঙৰকৈ কংগ্ৰেছে সেইটো লৈ প্ৰৱগণ্ডা কৰিলে ইউ ডি এফৰ বিধায়ক কংগ বিজেপিৰ মুখ্যমন্ত্ৰীক স্বাগতম জনাই বিজেপিত গুচি গ'ল মক তমল এই এনেকুৱা ধৰণৰ আমাৰ দুই এজন বিধায়কৰ এক্টিভিটিজৰ কাৰণে হয় ক্ষতি হৈছে সেইটো মই স্বীকাৰ কৰা নাই আৰু সেইবিলাক আমি ন'টিছত লৈছোঁ আমি সেইসকলক চকুজো কৰিছোঁ সেইসকলক আমি তম্বি কৰিছোঁ ৰিফৰ্ম কৰাৰ কাৰণে চেষ্টা কৰিছোঁ বৰাক দুজন বিধায়কৰ ওপৰত আপোনালোকে ন'টিছ জাৰি কৰিছিলে কিবা কেনেধৰণৰ ব্যৱস্থা ধৰণে হয় আমি তেখেতসকলক চকচ কৰিছোঁ তেখেতসকলে চকজৰ ৰিপ্লাইও দিছে আমাৰ এটা কমিশ্যন বনাই দিয়া হৈ আছে হৈছে আৰু সেইটো লৈ আমি তেখেতসকলৰ সেই বস্তুখিনি ইনকুৱাৰীও চলি আছে যিহেতু আমাৰ মাননীয় সভাপতি নাই তেখেতে সজত গৈছে অসমৰ বাহিৰত আছে সজলৈ গৈছে তেখেতে তেখেতে আহিলে নিশ্চিতভাৱে তাৰ ওপৰত আলোচনা হৈ সিদ্ধান্ত হ'ব মানে আপোনালোকৰ লোকসভা নিৰ্বাচনৰ সময়ছোৱাত যিসকল বিধায়কে বহুতে কয় যে বহুকেইগৰাকীয়ে লেং মাৰিছে এইবাৰ আপোনালোকৰ নিজৰ দলকে শাসকীয় পক্ষৰ সৈতে মিলি জুলি বহুখিনি কাম কৰিলে এনেধৰণৰ চৰ্চাও চলি আছে খুব সম্ভৱতঃ আপোনালোকৰ দলৰ মজিয়াত কথাখিনি আলোচনা হৈ আছে এইখিনি যিসকলে আপোনাৰ নিজৰ দলত থাকি নিজৰ দলক লেং মাৰি তেওঁলোকৰ বিৰুদ্ধে আপোনালোকৰ দল নিজৰ দলক শক্তিশালী কৰাৰ স্বাৰ্থত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব নাই আপুনি বৰাকবেলিত এনেকুৱা ধৰণৰ কথা হয়তো ছ'চিয়েল মিডিয়াত অহাৰ পিছত আমি চকুজ কৰিছোঁ দুজন বিধায়কক আমি দুজন বিধায়কক চ'ক'চ কৰিছোঁ সেই কথাখিনি আপোনাক ক'লোঁ বৰাক বেলিৰ ক্ষেত্ৰত এজন দুজন বিধায়কৰ ক্ষেত্ৰত এনেকুৱা ধৰণৰ কথা ওলাইছে আৰু সেই কথাখিনি আমাৰ দৃষ্টিগোচৰ হোৱাৰ কাৰণে হয়তো আমি তেখেতসকলক চকুজ কৰিছোঁ আৰু দলে তাৰ ব্যৱস্থা ল'ব কিন্তু বৰাকৰ বাহিৰে আমি আৰু দুখন আসনত ইলেকশ্যন খেলিছোঁ নগাঁও আৰু ধুবুৰী আমাৰ মাননীয় সভাপতিৰ আৰু নগাঁৱত ধিঙা সমষ্টিৰ এম এল এ ইলেকশ্যন খেলিছিল এই দুখন আসনত আমি দেখিছোঁ আমাৰ ৱৰ্কাৰ কৰ্মী নেতা বিধায়কসকল সকলোৱে পৰিশ্ৰম কৰিছে দলৰ কাৰণে তেখেতসকলে দলৰ হৈ কাম কৰিছে আমাৰ দৃষ্টিত তেনেকুৱা একো পৰিলক্ষিত হোৱা নাই আন্তৰিকতাৰে কাম কৰিছে কিন্তু জনমত আমাৰ পক্ষত নাছিল যাৰ কাৰণে আমি হাৰিছোঁ বদৰুদ্দিন আজমল অসমৰ ৰাজনীতিৰ কথাটো আঁতৰাই যদি বদৰুদ্দিন আজমলৰ কথা যেতিয়া চোৱা যায় তেতিয়াহ'লে হিন্দু মুছলমান বা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলোৱে স্বীকাৰ কৰে যে এইজন এজন মানুহ যিজন মানুহে আচলতে অসমত শিক্ষাৰ ক্ষেত্ৰত স্বাস্থ্য খণ্ডত এনেধৰণৰ কেইটামান বিশেষ খণ্ডত বিশেষভাৱে কাম কৰি আহিছে আৰু তাত ৰাজনৈতিক স্বাৰ্থ আছে নাচে সেইটোৰ উদ্ধত গৈ পেলাই তেওঁক সকলোৱে স্বীকাৰ কৰে যে বদোনে আজমলে কাম কৰিছে ৰাইজৰ হৈ নিঃস্বাৰ্থভাৱে বুলিয়েই কয় তাৰ পাছতো ইমানখিনি কৰিল ধুবুৰী লোকসভা সমষ্টিত তেওঁ তিনিবাৰ সাংসদ হৈ নিৰ্বাচিত হৈ যায় আৰু ধুবুৰী সমষ্টিৰ বাবে লোকসভা সমষ্টিৰ ৰাইজৰ বাবেও কাম তেওঁ ডেফিনেটলি কৰিছিল তাৰ পাছতো এইগৰাকী মানুহক ৰাজনৈতিক নেতাক ৰাজনৈতিক হিচাপে নেতা হিচাপে তেওঁক কিয় স্বীকাৰ নকৰিলে আৰু বাকী যি ধুমুহা আহিছে লোকসভা নিৰ্বাচনৰ পাছত যে আজপন চাহাব আৰু এতিয়া ৰাজনীতি কৰিব নালাগে বয়সো হৈছে তেওঁ সমাজসেৱাই কৰি যাওক বা ব্যৱসায় কৰি যায় কেনেধৰণৰ এটা বাতাৱৰণ সৃষ্টি হৈছে বা গুজব চলিছে আলোচনা চলিছে এই ক্ষেত্ৰত আপোনাৰ পোনপটীয়া উত্তৰ কেনেধৰণৰ আপুনি ঠিকে কৈছে আজমল চাহাবে ৰাজনৈতিকভাৱে আৰু সামাজিকভাৱে দুটা ক্ষেত্ৰতে যদি আপুনি চায় যথেষ্ট কৰিছে তেখেতে ৰাজনৈতিকভাৱে যদি মই কওঁ তেখেতে দক্ষিণ শালমাৰৰ পৰা দুহেজাৰ ছয় চনত বিধায়ক নিৰ্বাচিত হৈছিল আৰু দুবছৰ কাল তেখেতে বিধায়ক হৈ আছিল যমুনামুখো বিধায়ক হৈছিল এট দ্য চেম টাইম যমুনামুখ আৰু দক্ষিণ হালমাৰা দুয়োখন আসনৰ পৰা তেখেতে জিকিছিল আৰু তেখেতে যমুনামুখ সমষ্টিটো ৰাখিব পাৰিলেহেঁতেন কাৰণ যমুনা মুখৰ বাটপথ ছালমাৰাৰ তুলনাত বহুত ভাল আছিল যমুনামুখ সমষ্টি যদি আপুনি চায় তেনেকুৱা নদীপৰীয়া নহয় ইমান এটা সমস্যা জৰ্জৰিত সমষ্টিও নহয় যিমান সমস্যা দক্ষিণ হালমৰা এশ ছাব্বিছটা সমষ্টিৰ পিছত বেছি সমস্যা জৰ্জৰিত সমষ্টি হ'ল হালমৰা তেখেতে হালমৰা সমষ্টিটো বাছি লৈ তাতে বিধায়ক হিচাপে দুবছৰ আঢ়াই বছৰ কাৰ্যকাল তেখেতে অতিবাহিত কৰিছিল তাৰপিছত দুহেজাৰ ন চনৰ এম পি ইলেকশ্যনত নি এম পি নিৰ্বাচিত হয় ধুবুৰীৰ পৰা তো ন চৈধ্য আৰু ঊনৈছ তিনিটা কাৰ্যকাল তেখেতে একেৰাহে ধুবুৰীৰ জনগণে তেখেতে তেখেতক মানে জনমত দিছে তেখেতৰ পক্ষত থিয় হৈছে আৰু তেখেতক প্ৰতিনিধি বনাইছে আৰু এজ এ পাৰ্লিয়ামেণ্টেৰিয়ান তেখেতক আপোনালোকে দেখিছে ধুবুৰী ফুলবাৰী ব্ৰিজৰ পৰা আৰম্ভ কৰি ধুবুৰী ৰুপচি এয়াৰপৰ্ট ধুবুৰী আজি মেডিকেল কলেজ হৈছে হয় এই কামখিনি যদি নহ'লেহেঁতেন আপুনি ধুবুৰী ৰে'ল লাইন ব্ৰিটিছ পিৰিয়ডৰ ৰে'ল লাইন মাজত বন্ধ আছিল এতিয়া ৰে'ল চলাচল কৰে নিয়মিতভাৱে চলাচল কৰে আপোনাৰ ধুবুৰী জাহাজঘাট ব্ৰিটিছ পিৰিয়ডৰ জাহাজঘাট পানী জাহাজ এতিয়া ম্যানমাৰ ভূটান বা বাংলাদেশৰ লগত পানীৰ যোগেদি গৈ আছে বহুত মানুহ তাতে কাম সুবিধা এটা পাইছে এই বস্তুবিলাক হৈছে মেডিকেল কলেজ আজি হৈছে এইখিনি বস্তু যদি নহ'লহেঁতেন হয়তো এম পি চাবগৈ মানুহে ক'লেহেঁতেন যে আপুনি এম পি আপোনাৰ এৰিয়াতে এই বস্তুবিলাক কিয় নাই আজি তেখেতে এই পোন্ধৰ বছৰ ওঠৰ বছৰ ধুবুৰীৰ প্ৰতিনিধি এই কামখিনি তেখেতৰ কাৰ্যকালত হৈছে নিশ্চিতভাৱে তেখেতক এই ইয়াৰ ক্ৰেডিট তেখেতক দিব লাগিব আৰু জনগণে দিয়েও আৰু তেখেতে কৰিছে এই এজ এ এজন এম পি হিচাপে যিমান ডাঙৰ ডাঙৰ কাম কৰিব লাগে সেইখিনি নিশ্চিতভাৱে বহুখিনি তেখেতে কৰিছে হয় আৰু দুই এটা কাম হয়তো কৰিবলগা আছিল তেখেতৰ ধুবুৰী ইউনিভাৰ্চিটিৰ কথা বাৰ বাৰ তেখেতে উত্থাপন কৰি আহিছিল অসমৰ মুখ্যমন্ত্ৰী এইটো কৈছিল মই লাষ্টত চাইছোঁ কিছুদিন আগত হয়তো নটিফিকেশ্যন হৈছে বি এন কলেজ ইউনিভাৰ্চিটিলৈকে উন্নতিকৰণ কৰাৰ কাৰণে এটা ন'টিফিকেশ্যন মোৰ স্প বুলি হৈছে তো মূল মূল কাম গোটেইখিনি পলিটিকেলি তেখেতে কৰিছে অৰাজনৈতিকভাৱে সামাজিকভাৱে আপুনি যিটো কৈছে ধুবুৰী ছুপাৰ ফ'ৰ্টিৰ ব্ৰাঞ্চ আছে মই হোজাৰ কথা কোৱা নাই ধুবুৰী ছুপাৰ ফৰ্টিৰ কেম্পাছ আছে ধুবুৰী আজমল কলেজ আছে গৌৰীপুৰত আজমল কলেজ আছে হাতশিঙিবাৰী মানকাচাৰত আজমল কলেজ আছে ধুবুৰী লোকসভা এৰিয়াত চেঙাত আজমল কলেজ চলি আছে কলগাছিয়াত জনীয়া সমষ্টিত আজমল কলেজ চলি আছে কলগাছিয়াত চুপাৰ ফৰ্টিৰ ব্ৰাঞ্চ আছে তো এইবিলাকৰ পৰা আৰু আমাৰ ধুবুৰীৰ বহুত ল'ৰা ছোৱালী গৈ হোজাইত তেখেতসকল ষ্টাডি কৰি আছে ইয়াৰে হয়তো কোনোবাই কেনেধৰণে লয় মই নাজানো ইয়াৰে বহুত ষ্টুডেণ্ট অলম'ষ্ট থাৰ্টি ফৰ্টি পাৰ্চেণ্ট ষ্টুডেণ্ট ফুল ফ্ৰী তেখেতসকলে পঢ়ি আছে হয় কিছুমান যিসকল ভাল মানে আপোনাৰ স্বাৱলম্বী ঘৰৰ মানুহ তেখেতসকলে ফিজ পে' কৰিব লাগে কিন্তু সেই ফিজটো এলেনৰ সমান দিব নালাগে তাতকৈ বহুত কম আৰু যিবিলাক ডাঙৰ ডাঙৰ ইনষ্টিটিউচন আছে তাত যিমান লাগে তাতকৈ আধা কিছুমান থাৰ্টি পাৰ্চেণ্ট ৰেহাইত পৰি আছে কিছুমান ফিফটি পাৰ্চেণ্ট তেখেতসকলৰ কনচিডাৰ আছে কিছুমান ছেভেণ্টি পাৰ্চেণ্ট কনচিডাৰ কিছুমান ফুল কনচিডাৰ কিছুমানে ফুল পে'মেণ্ট কৰিও পৰি আছে যিসকল ভাল ঘৰৰ ল'ৰা ছোৱালী শিক্ষিত বা চাকৰিয়ালৰ ল'ৰা ছোৱালী তেখেতসকলে ফি ফিজ পে' কৰি আছে তো এইবিলাক সামাজিক কাম আপোনালোকে দেখিছে শ শ ডক্তৰ আজি হৈছে ধুবুৰীৰ চৰ্চাপৰি কওক মোৰজনীয়া বাকবৰ চেঙা জলেশ্বৰ বিলাচীপাৰা হালমাৰা মানকাচৰ এই অঞ্চলবিলাকত আজমল ছুপাৰ ফৰ্টিত পঢ়ি আজমল ফাউণ্ডেশ্যনত পঢ়ি বহুত ল'ৰা আই আই টি এন হৈ আছে আই আই টিত পঢ়ি আছে বহুত ডক্টৰ হৈছে আৰু তেখেতৰ ছ'চিয়েল যিখিনি হেল্প আপোনালোকে জানে বহুত দুখীয়া মানুহক অপাৰেচন ফ্ৰী কৰাইছে বহুতক এটি মানে অৰ্ফেন ল'ৰা ছোৱালী তেখেতসকলক হয়তো মান্থলি আপোনাৰ কিবা পইচা দিছে এনেকুৱা ধৰণৰ বহুত সামাজিক কাম আছে কোনেও এইটো নুই নকৰে আৰু হিন্দু মুছলমানসকলৰ কৰে কিছুদিন আগত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে আজমল চাহাবে এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া চৰকাৰী বাবে নীটৰ কাৰণে আই আই টিৰ কাৰণে কিবা সংস্থান চলাই আছে ইউথ কিবা নাম দিছে ভাল কথা ৰাজ্যিক লেভেলত তেখেতে কৈছে যে আজমল চাহাবে চব ধৰ্মলৈ কৰা নাই এটা সম্প্ৰদায়ৰ মানুহক আগুৱাই লৈ গৈ আছে এই কথাটো সঠিক নহয় মুখ্যমন্ত্ৰীয়ে এই কথাটো সত্ৰৰ ওপৰত প্ৰতিষ্ঠিত নহয় আপুনি ষ্টাডি কৰক আজমল চাহাবৰ এইবাৰো যদি আপোনাৰ সেই চাৰে চাৰি পাঁচশ ল'ৰা ছোৱালী যিসকল মেডিকেলত ছিট পাইছে তাৰে আপোনাৰ যিসকল এছ চি এছ টি বা ৰিজাৰ্ভেশ্যন ল'ৰা ছোৱালী আছে ম'ৰ দেন ছেভেণ্টি ষ্টুডেণ্ট এইসকল যিসকল আছে এইখিনি গোটেই আজমল ছুপাৰ ফ'ৰ্টিত পঢ়াই পাছ কৰা গতিকে ইয়াৰ বাহিৰে নৰ্মেল জেনেৰেল হিন্দু ল'ৰা ছোৱালীও পঢ়ি আছে গতিকে তেখেতৰ সেই কথাটো সঁচা নহয় হিন্দু মুছলমানসকলৰ কাৰণে কাম কৰিছে বিশেষভাৱে চৰ্চা পৰি সংখ্যালঘু গৰীব মানুহ দুখীয়া ঠেলাৱালা ৰিক্সাৱালাৰ প্ৰতি তেখেতৰ বেছি দৃষ্টি সেইসকলৰ ল'ৰা ছোৱালী উঠাই আনি কাম কৰিছে এতিয়া আপোনাৰ প্ৰশ্ন হ'ল এই গোটেইখিনি কৰাৰ পিছতো মানুহে কিয় ৰিজেক্ট কৰিলে হয় এইটো ডাঙৰ এটা প্ৰশ্ন এই প্ৰশ্নৰ উত্তৰটো আমি বিচাৰি আছোঁ ওলাব লাগিব মানুহৰ মাজত আমি যাম আমি তেখেতসকলক সুধিম যে আজমল চাহাবে ইমান কিছু কৰাৰ পিছতো এইবেলি জনমত যেনেকুৱা তেখেতৰ বিপক্ষে গৈছে জনমতকতো আমি সন্মান জনাবই লাগিব জনমতক আমি সন্মান জনাইছোঁ সেই হাৰ সেই পৰাজয় আমি মানি লৈছোঁ কিহৰ কাৰণে এই কামটো হ'ব পাৰিলে সেই কাৰণসমূহ আমি ফাইণ্ড আউট কৰা দৰকাৰ আৰু নিশ্চিতভাৱে জনগণে চিন্তা কৰিব এতিয়া দহ লাখ ভোটত যিজন প্ৰতিনিধিক জিকালে তেখেতেও কাম কৰাৰ সুযোগ পাইছে আমি শুভেচ্ছা জনাইছোঁ তেখেতক তেখেতে পাঁচ বছৰ কাম কৰক দুবৰীত বহুত কাম কৰিবলগা আছে আজি চৰৰ মাটিৰ পাত্তা নাই আজি বসুন্ধৰাৰ নামত অসমৰ অন্য জাতি জনগোষ্ঠীৰ মানুহক মাটিৰ পাত্তা দিয়া হৈছে মুছলমানসকলক দিয়া নাই জোৰদাৰ বাবে কথা বতৰাবিলাক উত্থাপন কৰক আপোনাৰ নদী প্ৰটেকশ্যনৰ কাৰণে তেখেতে কাম কৰক তেখেতে তেখেতেও স্কুল কলেজ দুই এখন পাতক এনেকুৱা ল'ৰা ছোৱালীক তেখেতেও তেখেতৰ এন জি অ' বা আৰু কিবা খোলক বা আৰু যদি কোনো সহযোগী তেখেতসকলৰ আছে সেইসকলৰ যোগেদি তেখেতেও সহায় কৰক এনেকুৱা ধৰণৰ মানুহৰ পিছত ডি বটৰ সমস্যা আছে এই কথা বতৰাবিলাক তেখেতসকলে কৈছিল আৰু উচ্ছেদৰ সমস্যা চৰকাৰী ভূমিত যিসকল মানুহ বসবাস কৰে চৰকাৰে মাজে মাজে বুলডোজাৰ চলে সেইসকলক উচ্ছেদ কৰে এই সমস্যাসমূহৰ মোকাবিলা কৰক তেখেতে আৰু বহুত সমস্যা যিসকল আছে আজি এন আৰ চি হৈ গ'ল কিন্তু এতিয়াও এন আৰ চিৰ ফাইনেল ষ্টেজলৈকে নগ'ল এই যিটো হেংগিং পজিশ্যনত আছে এই কিয় এই পজিশ্যনত থাকিল তাৰ কাৰণে যুঁজিব লগা আছে সেইখিনিও যুঁজি যাওক তো মই ভাবোঁ এই কামখিনি বৰ্তমানৰ যিজন প্ৰতিনিধি হৈছে তেখেতে নিশ্চয় কৰিব আৰু তেখেতৰ মানুহে এই চব কামৰ সমাধানৰ কাৰণে হয়তো ভোট দিছে নিশ্চিতভাৱে তেখেতে কৰিব লাগিব বাকী থাকিল আজমল চাহাবে ইমানখিনি কৰাৰ পিছতো জনগণে কিয় তেখেতক ভোট নিদিলে এই এটা অৱস্থা হ'ল সেই কথাটো সঁচাকৈ আমি চিন্তিত তাৰ কাৰণে আৰু আপুনি যদি কৈছে আজমল চাহাব বাদ দিব নেকি বাদ নিদিয়ে তেখেতে মানুহে ভোট দিয়ক নিদিয়ক আজমল চাহাবে প্ৰতিনিধি হৈ থাকিবলগীয়া তেনেকুৱা নহয় তেখেতে পলিটিক্সত আহিছিল মানৱ সেৱাৰ কাৰণে মানৱ সেৱা তেখেতে কৰি আছে এতিয়া প্ৰতিনিধি থাকিলেও তেখেতে কৈছে প্ৰতিনিধি থাকিলেও তেখেতে কৰিব নাথাকিলেও তেখেতে কৰিব আপোনালোকে দেখিছে তেখেতে সজত আছে তাৰ পৰা মেছেজ দিছে যে ধুবুৰী গোৱালপাৰা বৰপেটা হাইলাকান্দি কৰিমগঞ্জ এই অঞ্চলবিলাকত পানী হৈছে গতিকে জমিয়তৰ ৱৰ্কাৰছ ইউ ডি এফৰ ৱৰ্কাৰ্ছ আপোনালোকে জনগণক সহায় কৰক হেল্প কৰক মানৱ সেৱা কৰক আপোনালোকে হজত থাকিও তেখেতে মানুহক পাহৰি যোৱা নাই হৌ সিদিনাখন তেখেতৰ ৰেজাল্ট বেয়া হ'ল ইমান ডাঙৰকৈ আমি হাৰিলোঁ আমিও এতিয়ালৈকে চিধা হ'ব পৰা নাই কিন্তু আজমল চাব সম্পূৰ্ণভাৱে সুস্থ মানসিকভাৱে তেখেতে নিজক প্ৰস্তুত কৰিছে মানৱ সেৱাৰ কাৰণে বিগত দিন যেনেকৈ তেখেতে কৰি আছিল ঠিক তেনেকৈ ধৰণৰ কৰি থাকিব আৰু এই পলিটিকেল সংগ্ৰামো চলি থাকিব এইটো নহয় যে তেখেতে আজমল ফাউণ্ডেশ্যনৰ পৰা চলাব এই পলিটিকেল সংগ্ৰামো চলি থাকিব কিয়নো এই প্লেটফৰ্মৰ দৰকাৰ আজি আজমল চাহাবৰ হয়তো ছিক্সটি ফাইভ ছিক্সটি এইট তেখেতৰ বয়স হৈছে মানুহ এটা সময় সীমালৈকে কাম কৰিব পাৰে আৰু কিছু বছৰলৈকে তেখেতে সুস্থ থাকিব আৰু নিশ্চিতভাৱে তেখেতে কৰিব তেখেতৰ পিছত বা ময়ো নাথাকিম এটা সময়ত ময়ো এই ধৰা ধৰ্তিৰ পৰা যাব লাগিব আৰু আপুনি মই যাম কিন্তু এই মঞ্চটোৰ প্ৰয়োজন এই দলটোৰ প্ৰয়োজন বঞ্চিত মানুহ অসমৰ নিপীড়িত মানুহ যিসকল স্বাধীনতাৰ পিছত অধিকাৰ পোৱা নাই যিসকলক অসমত আপোনাৰ যি চৰকাৰে নাহিছে কিয় কংগ্ৰেছ হওক এ জি পি হওক বি জে পি হওক প্ৰত্যেক চৰকাৰে যি এই জাতি জনগোষ্ঠীটোৰ অধিকাৰ লৈ খেলিছে চিনি মিনি কৰিছে গতিকে মই ভাবোঁ এটা ফ'ৰ্চ এটা সংগ্ৰাম এটা প্লেটফৰ্মৰ দৰকাৰ য'ত থাকি এই মানুহখিনিৰ অধিকাৰৰ কাৰণে যুঁজিব পাৰিব হয় আজি কিছুমানো প্ৰভগণ্ডা কৰি আছে আমাৰ দলৰ বিৰুদ্ধে এই দল থাকিবই নালাগে এনেকুৱা ধৰণৰ কিছুমানে কথা কৈছে সেইসকলক মই আহ্বান জনাইছোঁ যে মোৰ চিন্তা আপুনি কৰিব নালাগে মই আজি বিধায়ক আছোঁ কালি নাথাকিম আমাৰ বন্ধুসকল বিধায়ক আছে আজি আছে কালি নাথাকোঁ আৰু কোনোবা হ'ব আজমল চাহ আজি আছে কালি নাথাকিব কিন্তু এই দলৰ প্ৰয়োজন আপুনি অনুভৱ কৰক আপোনালোকেও অনুভৱ কৰক যি সমস্যাবিলাক আছিল স্বাধীনতাৰ পিছত স্বাধীনতাৰ পিছত কংগ্ৰেছটো বহুতবাৰ ম'ৰ দেন ফিফটি ইয়াৰ্ছ অসমত ৰাজত্ব কৰিছে কিন্তু আজি আমি অসমত গৈ গৈ থাৰ্টি ফাইভ পাৰ্চেণ্টৰ পৰা এতিয়া চেঞ্চাছ হ'লে ফ'ৰ্টি পাৰ্চেণ্ট মুছলমান জনসংখ্যা হ'ব এক কোটিৰো অধিক জনসংখ্যা থকাৰ পিছত ওৱান থাৰ্ড পপুলেশ্যন আমি চাকৰি বাকৰি সা সুবিধাত ওৱান থাৰ্ড আমাৰ ইচ্ছা ভাগ আমি বেছিকৈ বিচৰা নাই থাৰ্টি পাৰ্চেণ্ট এটলিষ্ট পাব লাগিছিল টুৱেণ্টি পাৰ্চেণ্ট পাব লাগিছিল কিন্তু পঞ্চাছ বছৰ পঁচপন্ন বছৰ কাল অসমত থকাৰ পিছতো মাইনৰিটিৰ দৰদি চৰকাৰৰ দাবী কৰাৰ পিছতো কংগ্ৰেছে কিয় এই ফাইভ পাৰ্চেণ্টলৈকে আমাক লৈ আনিলে চাকৰি বাকৰিত আপোনাৰ বিভিন্ন ক্ষেত্ৰত যদি আপুনি যাওক পাঁচ পাৰ্চেণ্টতকৈ মুছলমানৰ আপোনাৰ হিচাদাৰী আপুনি নাপায় কিয় এই অৱস্থাত আমি কিয় গতিকে এই অৱস্থাত থকাৰ কাৰণে যেনেকুৱা আজিৰ দিনত বিজেপি জগৰীয়া বিজেপিৰ চৰকাৰ দহ বছৰৰ পৰা আঠ বছৰৰ পৰা আছে বিজেপিৰ এইটো ৰেছপনচিবিলিটি ঠিক তেনেকৈ পঞ্চাছ বছৰ কংগ্ৰেছৰ আছিল কংগ্ৰেছেও কিন্তু সেইখিনি দিয়া নাই দহ বছৰ এ জি পিৰো আছিল এ জি পিও দিয়া নাই এই জনগোষ্ঠীটোৰ অঞ্চলত আপুনি যাব ৰাস্তা ঘাট ভাল নাপাব নদীৰ ওপৰত ব্ৰিজ নাই ইৰটেড মানুহৰ থকাৰ ব্যৱস্থা নাই সেইসকলৰ ল'ৰা ছোৱালীৰ ভাল শিক্ষা দীক্ষা নাই ভাল এখন বিদ্যালয় নাই মই যোৱাকালি আপাৰ আছামৰ পৰা আহিলোঁ ডিব্ৰুগড় তিনিচুকীয়া তাতে আপুনি চাব অনুষ্ঠান প্ৰতিষ্ঠান হয় তাতে কিছুমান আপোনাৰ অ' এন জি চি আছে আই অ' চি আছে কলফিল্ড আছে ইত্যাদি ইত্যাদি বহুত ইণ্ডাষ্ট্ৰীজ আছে মানুহে তাৰ কাম কৰাৰ সুবিধা পাইছে টি গাৰ্ডেনবিলাক আছে কল কাৰখানাবিলাক আছে তাতে মানুহে কাম কৰাৰ সুবিধা পাইছে কিন্তু আজি গুৱাহাটীৰ পৰা নগাঁৱৰ পৰা আপুনি যদি চায় নগাঁও মৰিগাঁও দৰং ওদালগুৰিৰ পৰা আৰম্ভ কৰি একেবাৰে পাঠশালা বাক্সা বৰপেটা গোৱালপাৰা ধুবুৰী কোকৰাঝাৰ একেবাৰে ধুবুৰী বৰ্ডাৰলৈকে যদি যায় আমাৰ ওচৰত ইণ্ডাষ্ট্ৰী নাই কংগ্ৰেছ পঞ্চাছ বছৰ কাল আছিল আপাৰ আছামত এইখিনি ইণ্ডাষ্ট্ৰী তাহানিতে ব্ৰিটিছৰ সময়ত চাহ বাগান কওক আই অ' চি কওক কলফিল্ড কওক তেতিয়া তেখেতসকলে ফাইণ্ড আউট কৰিলে তো ইয়াতে বিজেপি এ জি পি কংগ্ৰেছ চৰকাৰ থকাৰ পিছতো এই কোটি কোটি থকা জনবসতি থকা অঞ্চলবিলাকত ইণ্ডাষ্ট্ৰীৰ ছেট আপ নহ'ল সেই চিন্তাখিনি নকৰিলে ত' মই কোৱাৰ অৰ্থ হ'ল যে অকল মুছলমানে নহয় অসমত আৰু অন্য বিভিন্ন জনগোষ্ঠী আজি বঞ্চিত হৈ আছে সৰু সুৰা বহুত জাতি জনগোষ্ঠী আছে সেইসকলৰ নিজৰ অধিকাৰ হোৱা নাই বিজেপিৰ বিধায়ক মই শেষ কৰিম আপোনাৰ সেই প্ৰশ্নটো মই ল'ম মই ক'ম যে ইয়াৰ কাৰণে মই কৈছোঁ যে আজি বড়ো ভাইসকলে সংগ্ৰাম কৰিছিল তেখেতসকলে ডিপ্ৰাইভ আছিল এতিয়াও ডিপ্ৰাইভ এতিয়াও আপুনি বি টি এ ডিৰ ভিতৰৰ অঞ্চলবিলাকত যাব শিক্ষা দীক্ষাৰ পঢ়ৰৰ পৰা আৰম্ভ কৰি বিভিন্ন কমিউনিকেশ্যনৰ পৰা আৰম্ভ কৰি বি টি এ ডি সেই জংঘলবিলাকত তেখেতসকলে ডিপ্ৰাইভ হৈ আছে লং টাইম তেখেতসকলে ডিপ্ৰাইভ আছিল সেই ডিপ্ৰাইভেশ্যন কমিউনিটিটো ওলাই আহি সংগ্ৰাম কৰি তেখেতসকলে তেখেতসকলৰ দল সংগঠন কৰিল আজি বি পি এফ কওক ইউ পি পি এল কওক চৰকাৰৰ লগত পাৱাৰত আহে পাৱাৰত থাকি যি চৰকাৰ নহয় কিয় তেখেতসকলে আদায় কৰি লয় আমাৰ ই এম এফ হৈছিল শেষ হৈ গ'ল ইউ ডি এফ হৈছে কিন্তু এই জনগণে ঠিক ৰাখিব আজমল চাহ অকলে এইটো ঠিক ৰাখিব নোৱাৰে মই ৰফিকুল ইছলাম অকলে নোৱাৰোঁ আমিনুল ইছলাম আৰু হাফিজ বছিৰ কাছিমেই নোৱাৰে অকলে গতিকে জনগণৰ আশীৰ্বাদ জনগণৰ মঞ্চ জনগণে এইটো ৰাখিব লাগিব হয় আমাৰ দায়িত্ব আছে আমি পৰিচালনাত আছোঁ আমাৰ ভুল নিশ্চিতভাৱে হৈছে সেই ভুলখিনি জনগণে যিসকলৰ কাৰণে আমি সংগ্ৰাম কৰিছোঁ সেইসকলে শুধৰাই দি সেইসকলে গাইড কৰিলেহে এই মঞ্চটো থাকিব আগবাঢ়িব যেনেকুৱা আজি টি ট্ৰাইপছ এলেকাত যাওক বাগান এলেকাত হয় তেখেতসকলৰ বেলেগ দল নাই কিন্তু এটা সময়ত কংগ্ৰেছৰ লগত আছিল চাৰি পাঁচ ছয়জন কৰি তেখেতসকলৰ কেবিনেট মিনিষ্টাৰ হয় তেখেতসকলে বাৰ চৈধ্য পোন্ধৰজন কৰি বিধায়ক হয় তেখেতসকলে বহুত কিছু আদায় কৰাৰ কাৰণে চেষ্টা কৰিছে আজি বড়ো ভাইসকলে তেখেতসকলে বি পি এফ কওক ইউ পি পি এল কওক চৰকাৰৰ লগত থাকি তেখেতসকলে আদায় কৰি বি টি এ ডি তে ইউনিভাৰ্ছিটি তাতে তেখেতসকলে ইঞ্জিনিয়াৰ ইঞ্জিনিয়াৰিং কলেজ তাতে তেখেতসকলৰ বিভিন্ন ব্ৰিজ ৰাস্তা দলং পেকেজ এইবিলাক তেখেতসকলে লৈ তেখেতসকলৰ এৰিয়া ডেভলপমেণ্টৰ কাৰণৰ কাৰণে চেষ্টা কৰিছে গতিকে সংখ্যালঘু যিটো ইউ এম এফ শেষ হৈ গ'ল ইউ ডি এফ শেষ নহয় এই মঞ্চটো জনগণে জীয়াই ৰখা দৰকাৰ মই জনগণৰ প্ৰতি কাটৰ অনুৰোধ কৰিছোঁ যে যিসকল নিপীডিত মানুহ যিসকল বঞ্চিত মানুহ যিসকলৰ কাৰণে এই প্লেটফৰ্মটো হৈছে আপোনালোকে মোৰ ভুল পাইছে মোক আঁতৰাই দিয়ক আপোনালোকে আমাৰ কাৰোবাৰ ভুল পাইছে তেখেতক আঁতৰাই দিয়ক দি আপোনালোকে দায়িত্ব লওক লৈ এই মঞ্চটো শক্তিশালী কৰক আপোনাৰ সংগ্ৰাম আপোনাৰ মঞ্চ আপোনাৰ অধিকাৰৰ কাৰণে এইটো যদি থাকে যি চৰকাৰ নহওক কিয় যদি লেগাম লগাব নোৱাৰে তেতিয়াহ'লে কিন্তু যেনেকুৱা আমি ত্ৰিছ পঁয়ত্ৰিছ চল্লিছ শতাংশ জনসংখ্যা হোৱাৰ পিছতো পাঁচ শতাংশ সেই অধিকাৰ পাইছোঁ থাৰ্টি ফাইভ পাৰ্চেণ্ট আপোনাৰ ভাগৰটো কাৰণী কোনোবা বেলেগক দি দিছে এনেকুৱা অনাগত দিনতো চলিব হয়তো মিঠা মিঠা কথা ক'ব কোনোবা ভোট ল'ব কোনোবা দহ লাখত জিকিব কোনোবা কিবা হ'ব কিন্তু সমস্যা সমস্যাৰ জেগাত থাকিব মাটিৰ পাট্টাও নাপাম নদীৰ ভাঙাৰ প্ৰটেকশ্যনো নহ'ব ৰাস্তা ঘাটো নহ'ব ভাল স্কুল কলেজো নাপাম যেতিয়ালৈকে আমি সেই লেকা নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ পৰা নিশ্চিতভাৱে আমাৰ আমি অলপ শিক্ষা ল'ব লগা আছে আজি যেনেকুৱা তেখেতসকলে বিজেপিক যেনেকুৱা লেগাম লগাইছে মোদী ডাঙৰীয়া আজি ইমান দবদ ছাপ্পান ইঞ্চি চীনা দেখানেৱালা তেখেতক কিন্তু দুৰ্বল কৰিছে তেখেতক কিন্তু এই দুয়োজনৰ হাতত ৰচিদ তেখেতসকলে লগত লৈছে বেছি কৰিলে টানি দিব পাৰিব ঠিক তেনেকুৱা সংখ্যালঘু জনগণ টি ট্ৰাইবছৰ মানুহখিনি বা বড়ো ভাইসকল বড়ো ভাইসকল টি ট্ৰাইবছৰ মানুহ অসমৰ ভাষিক সংখ্যালঘু অসমৰ সংখ্যালঘু যিসকল নিপীড়িত এইসকলৰ যদি নিজা নিজা মঞ্চ থাকে যাৰ যি দলৰ লগত ভাল লাগে যাওক তেখেতসকলে যিও দল কৰিলে ভাল কিন্তু নিজৰ নিজৰ মঞ্চ আপোনালোকে গণতান্ত্ৰিক মঞ্চটো পলিটিকেল মঞ্চটো ষ্ট্ৰং কৰি ৰাখক যি চৰকাৰ নহয় কিয় আপোনালোকে নিজৰ অধিকাৰ আদায় কৰিব পাৰিব আদাৰৱাইজ কংগ্ৰেছ হওক আৰু বিজেপি হওক কওক তেখেতসকলে যি একেই চৰিত্ৰ একেই ৰাস্তাত তেখেতসকলে চলিব আৰু তেখেতসকলে এই সৰু সৰু জনগোষ্ঠীবিলাকক লৈ খেল খেলিব আৰু ডাঙৰ জনগোষ্ঠীৰ ওচৰত ভোট বেছি থাকে সেইসকলৰ ভোট আদায় কৰাৰ কাৰণে সেইসকলৰ সমৰ্থন লাভ কৰাৰ কাৰণে সৰু জনগোষ্ঠীবিলাক বঞ্চিত জনগোষ্ঠীৰ কাম নকৰে না কংগ্ৰেছে কৰিব না বিজেপিয়ে কৰিব আপুনি যিটো কথা ক'লে যে উজনি অসমত সেই ব্ৰিটিছৰ দিনৰ পৰা সাংঘাটিক ধৰণৰ এটা উত্থান মানে ঔদ্যোগিক ক্ষেত্ৰৰ পৰা আৰম্ভ কৰি বাগানৰ পৰা আৰম্ভ কৰি গোটেইখিনি নামনি অসমত বিশেষ নাই মধ্য অসমৰ পৰা আৰম্ভ কৰি নাম ধুবুৰী সেই পশ্চিমবংগৰ সীমান্তলৈকে তাৰ বাবেই সেইটো কি ভুল কথা কৈছিল নেকি যে মৃণাল শইকীয়া বিজেপি যাক লৈ পেলাই হুলস্থুলতা লাগিল তেওঁলোক ঠিকেই কৈছে চাগে অসমৰ কোৱাই আছে নহয় মৃণাল চৰকাৰী কথাটো সমৰ্থনযোগ্য নহয় তেখেতৰে কথা ঠিক নহয় গোটেই অসমখন উজনি নামনি এনেকুৱা ধৰণৰ আমি ভাগ ভাগ কৰিব নালাগে গোটেই অসমখন এটা পৰিয়াল আৰু অসমত বসবাস কৰা এই তিনি কোটি চল্লিছ লাখ মানুহ এটা পৰিয়ালৰে মানুহ গতিকে কোনোবা ঠাইত কিবা বস্তু আছে আন ঠাইত আৰু বেলেগ বস্তু আছে এতিয়া গুৱাহাটীতো আমাৰ ৰিফাইনেৰী আছে বঙাইগাঁৱত অ' এন জে চি ৰিফাইনেৰী আছে এইবিলাক নামনিত যে এখন নাই বুলি তেখেতে ক'ব নোৱাৰে আৰু নামনিৰ আপোনাৰ মানুহখিনি ঠিক আছে কি হওক খেতি বা খেতি বাতি কৰি আছে আজি উজনিত কালি মই চাই আহিলোঁ গোটেই একফালৰ পৰা চাহ বাগান চাহৰ পাতটো বিক্ৰী কৰি কল ঘৰত দি আছে চাহ হৈ আছে গোটেই ৱৰ্ল্ডত ছাপ্লাই হৈছে গোটেই ভাৰতবৰ্ষত চাপ্লাই হৈছে কিন্তু ৰাতিপুৱা উঠি এমুঠি ভাত ৰান্ধিবলৈ হ'লে ৰাতিপুৱা উঠি এমুঠি ভাত আৰু আবেলি আমি যদি খাব লগা হয় সেইখিনি ধানৰ পৰা চাউলৰ পৰাই আমি পাওঁ এই গোটেইখিনিতো মধ্য অসম নামনি অসমৰ মানে খেতি বাতি কৰিছে সেই বুলি মই ক'ব নোৱাৰোঁ যে আমাৰ চাউল দালি এইবিলাক তোমালোকে উজনিত নপঠাবা সেই নহয় এটাই পৰিয়াল তালৈকেও যাব গতিকে উজনিৰ মানুহে যদি আমাৰ জি ডি পিত চাহৰ বাগানৰ পৰা তেখেতসকলে কণ্ট্ৰিবিউট কৰিছে তেতিয়াহ'লে নামনিৰ কৃষকসকলেও তেখেতসকলে খেতি বাতি কৰি আজি ধান খেতি হওক মৰাপাট খেতি হওক আজি সৰিয়হ খেতি হওক আপুনি আপোনাৰ বিভিন্ন জাতৰ দালি এইবিলাক খেতি হওক আপুনি এতিয়া গেহু এতিয়া মাকো খেতি কৰি আছে এইবিলাকৰ আপুনি মৃণাল শইকীয়াৰ কথাখিনি সমৰ্থন কৰা নাই বাৰু ঠিক আছে কিন্তু এতিয়া মই মাজত এটা বেলেগ কথা প্ৰশ্ন লৈ আপোনাৰ ব্যক্তিগত ৰাজনৈতিক বিষয় লৈ পেলাই যাম এতিয়া বদৰুদ্দিন আজমল চাহাবক ধুবুৰীত চামগুৰিৰ পৰা ৰকিবুল হুছেইন গৈ তাত দহ লাখ বাৰ হাজাৰতকৈ বেছি ভোটৰ ব্যৱধানত পৰাজিত কৰি এতিয়া ৰাজনৈতিকভাৱে যি যি যুদ্ধ এই যুদ্ধত সুব সম্ভৱ আপোনালোকেও পুতক তুলিব ৰাজনৈতিক যুদ্ধত পুতক তোলাৰ এটা পৰিৱেশ থাকেই আপোনালোকেও চামগুৰিত এইবাৰ সুব সম্ভৱ প্ৰক্ষেপ কৰিব পাৰ্টী বদৰি নাজমল বা কোনোবা এজন তাত উপ নিৰ্বাচনত তাত প্ৰতিদ্বন্দ্বিতা কৰিব নেকি চাওক এতিয়ালৈকে আমি উপ নিৰ্বাচন যিহেতু অসমত ডিক্লেয়াৰ হোৱা নাই ঘোষণা হোৱা নাই উপ নিৰ্বাচন অসমত ঘোষণা হ'লে তাৰপিছত হয়তো দলৰ মজিয়াত আলোচনা হ'ব আৰু হওক যোৱা চাৰি তাৰিখে ৰেজাল্ট বেয়া হ'ল আমাৰ বিশেষভাৱে আমাৰ মাননীয় সভাপতিও ইলেকশ্যন হাৰিলে গতিকে আমি এইবিলাকে দলৰ মজিয়াত চিন্তা চৰ্চা কৰি আছোঁ আমাৰ দুই এক লাইন অনানুষ্ঠানিক বৈঠকো হৈছে এতিয়া মাননীয় সভাপতি চাওক সজৰ পৰা আহিলে আনুষ্ঠানিক বৈঠকবিলাক হ'ব আমি জিলাবিলাকত যাম বিশেষভাৱে ধুবুৰী গোৱালপাৰা বৰপেটা এই অঞ্চলবিলাকত গৈ আমি এই কথা বতৰাখিনি পৰ্যালোচনা কৰিম আমি আমাৰ ঠিক ঠাক হৈ আকৌ কেনেকৈ আমি আগবাঢ়িব পাৰোঁ সেই চিন্তা চৰ্চা সেই সিদ্ধান্তখিনি আমি ল'ব লগা আছে মই ভাবোঁ এইখিনি প্ৰায়ৰিটি আমি দিব লাগে এতিয়াও বা ইলেকশ্যন লৈ আমি চিন্তা কৰাৰ সময় অহা নাই যিহেতু ইলেকশ্যনেই ডিক্লেয়াৰ হোৱা নাই ইলেকশ্যন ডিক্লেয়াৰ হয় তাৰপিছত আমি চাম আৰু পুতক তোলাৰ কোনো কথা নাহে পলিটিক্সত আমি তেনেকুৱা পলিটিক্স নকৰোঁ আমি কোনো প্ৰতিশোধ ল'ব লাগে তেনেকুৱা ধৰণৰ কোনো পলিটিক্স নকৰোঁ বাকী থাকিলে আপুনি দহ লাখ ভোটৰ কথা কৈছে এইটো মানে নেচাৰেল গ্ৰোথ নহয় আৰু যিকোনো মানে আপোনাৰ এবনৰ্মেল গ্ৰোথ ভাল নহয় আপুনি গোটেই অসমৰ চৈধ্যখন আসন যদি চায় কিমান বিশ হাজাৰৰ পৰা আৰম্ভ কৰি এক লাখ ডেৰ লাখ দুই লাখ ভোটৰ ব্যৱধানত জিকা ভৰা হৈছে দুই তিনি লাখ ভোটৰ ব্যৱধানত কিন্তু দহ লাখ এইটো গোটেই অসমত চৈধ্যখন আসন কতো হোৱা নাই বা বিভিন্ন ৰাজ্যতো হোৱা নাই ইভেন ভাৰতবৰ্ষতো হোৱা নাই সেইটো এবনৰ্মেল গ্ৰোথ আৰু এই এবনৰ্মেল গ্ৰোথটো কোনোবা ব্যক্তি চাই দিছে বুলি মই তেনেকৈ নাভাবোঁ এইটোৰ হয়তো বেলেগ কাৰণ আছে আপোনালোকে নিশ্চিতভাৱে আমাক টাইম দিলে আমি সেই কাৰণসমূহ ওলাম আৰু এবনৰ্মেল গ্ৰোথ এটা খুব বেছিদিন টিকি নাথাকে আৰু এবনৰ্মেল গ্ৰোথ এটা ভাল কথা নহয় যিকোনো এবন গ্ৰোথ তাতে যিকোনো ধৰণৰ বেমাৰ আজাৰ হোৱাৰ সম্ভাৱনা থাকে যিয়ে নহওক আমি তাতে পৰাজয় হৈছোঁ জনমতক আমি সন্মান জনাইছোঁ আৰু যিটো আপুনি কৈছে যে বাই ইলেকশ্যন বাই ইলেকশ্যন ডিক্লেয়াৰ হওক তাৰপিছত দলৰ মজিদ আলোচনা হ'ব তেতিয়া জনমত আপোনালোকৰ আপুনি শিক্ষা ক্ষেত্ৰৰ পৰা অহা এগৰাকী ৰাজনৈতিক নেতা আপুনি দুয়োটা ফিল্ডেই পাইছে ভালকৈ ওচৰৰ পৰা তৃণমূল পৰ্যায়ত গৈ কাম কৰা মানুহ চ' দুয়োটা ফিল্ডৰ অভিজ্ঞতাৰ পৰা আপুনি কোনটো ফিল্ডক বেছি মানে প্ৰাধান্য দিয়ে মানে মনত যেতিয়া আপুনি বুকুত হাত থৈ পেলাই যেতিয়া কয় যে মই আচলতে শিক্ষক হিচাপেই ভাল আছিল বা এতিয়া আপুনি মানে ৰাজনীতি কৰিয়ে ভাল পাইছোঁ এনে আপুনি বুকুত হাত থৈ পেলাই কোনটো মানে প্ৰফেশ্যনক আপুনি প্ৰাধান্য দিব হয় মই এজন শিক্ষক আছিলোঁ বেচিকেলি মইতো মই এজন শিক্ষকে আছিলোঁ মই স্কুলত পঢ়াইছোঁ কলেজত পঢ়াইছোঁ ইউনিভাৰ্চিটিতো গেষ্ট লেকচাৰাৰ হিচাপে দুবছৰ পঢ়াইছোঁ গতিকে শিক্ষাৰ বৃত্তিটো পবিত্ৰ বৃত্তি বহুত মানে সন্তুষ্টি আছেই তাতো অস্বীকাৰ কৰিব নোৱাৰে আৰু কিন্তু তাৰ এটা সেই সীমিত এৰিয়াত আপুনি কাম কৰিব পাৰে ইউনিভাৰ্চিটিত পঢ়াইছোঁ এটা ছেমিষ্টাৰত এইটি ষ্টুডেণ্ট আছে তাতে কলেজত পঢ়াৰ কোনোবা এটা এখন ক্লাছত এশ ডেৰশ ষ্টুডেণ্ট থাকে তেনেকুৱা বছৰ বছৰে এইখিনি ষ্টুডেণ্ট বা এইখিনি পঢ়াব লাগে কিন্তু হয় এইসকলক কালি গৈ পঢ়ি কোনোবা ইউনিভাৰ্চিটিত যি বা ল'ৰা ছোৱালী পঢ়াইছোঁ কোনোবা চাকৰি বাকৰি কৰিছে বিভিন্ন ফিল্ডত আছে ছ'চিয়েল ৱৰ্কতো আছে সেইসকল গোটেই অসম গোটেই ৰাজ্য গোটেই সমাজত কাম কৰিব মানে ইনডাইৰেক্টলি তাৰ ফলটোতো আপুনি পাব যে মোৰ ষ্টুডেণ্ট এজন এনেকুৱা ধৰণৰ হয়তো কোনোবাই স্কুল কলেজত পঢ়াইছে বা চাকৰি কৰিছে পাব্লিক চাৰ্ভিছ দি আছে সমাজ সেৱা কৰিছে সেইটো ইনডাইৰেক্টলি হয় কিন্তু পলিটিক্সত থাকিলে তিনি কোটি চল্লিছ লাখ অসমৰ জনতাৰ কাৰণে ডাইৰেক্ট তেখেতসকলৰ কাৰণে কিছু কৰাৰ এটা সুযোগ থাকে আৰু স্কুল কলেজত সেইটোতো ভাল মই ক'লোঁ এটা পবিত্ৰ বৃত্তি আৰু খুব শান্তিৰ মানে শান্তিৰে তাতে সময় কটাব পৰা যায় আৰু পলিটিক্সততো আছে এতিয়া আমি বহুত কথা শুনিব লগা হৈছে ইলেকশ্যন বেয়া হৈছে নিশ্চিতভাৱে শুনিব লাগিব এই কথাখিনি আমাৰ এতিয়া আমি বহুত পৰিশ্ৰম কৰিব লাগিব বহুতৰ বহুত ধৰণৰ কথা বহুত ধৰণৰ মানে তেখেতসকলৰ যি সমালোচনা সেইখিনি সহিব লাগিব সেইখিনিক আপুনি মূলধন হিচাপে লৈ এনালাইজ কৰি তাৰ মাজৰ পৰা ওলাই গৈ আমি কাম কৰিব লাগিব তো পলিটিক্সত কেতিয়াবা মনত এইটো আহে যে সমাজৰ কাৰণে কৰি আছোঁ আন্তৰিকতাৰে পলিটিক্স কৰিলে যে সমাজৰ কাৰণে তিনি কোটি চল্লিছ লাখ মানুহৰ কাৰণে সকলো জনতাৰ কাৰণে কিমানখিনি হৈছে নাজানো বিধানসভাত যদি কেতিয়াবা কৈছোঁ আজি শিক্ষাৰ ওপৰত যদি কৈছোঁ মই জনীয়া সমষ্টিৰ কাৰণে অকল কোৱা নাই হয় জনীয়া সমষ্টিৰ সমস্যাৰ লগে লগে গোটেই অসমৰ শিক্ষাৰ সমস্যাৰ কথা কৈছোঁ তাত যদি চৰকাৰে গুৰুত্ব সহকাৰে লৈ দুই চাৰিটা কাম কৰে গোটেই অসমে তাৰ ফল পাব স্বাস্থ্য খণ্ড হওক বা অন্যান্য খণ্ড হওক আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ কথা যদি কোৱা হৈছে এটা জনগোষ্ঠীত এক কোটি মানুহ যদি আছে যদি সেইখিনি চৰকাৰে পজিটিভলি লৈ আমাৰ সেই পৰামৰ্শখিনি যদি চৰকাৰে কাম কৰে এক কোটি মানুহে তাৰ ফল পাব ঠিক এই এটা ডাঙৰ পৰিসৰ কাম কৰাৰ কাৰণে ৰাজনৈতিক ফিল্ডত আছে কিন্তু ইয়াৰতো চেলেঞ্জো আছে কিন্তু চেলেঞ্জৰ মোকাবিলা কৰি আগবাঢ়ি গ'লেহে কাম হ'ব দুয়োটা ফিল্ডৰে তিতা মিঠা অভিজ্ঞতা দুটা দুটাকৈ যদি কয় আপুনি যে শিক্ষক হিচাপে আপোনাক ভাল লগা মুহূৰ্ত স্মৰণীয় আৰু বেয়া লগা মুহূৰ্ত শিক্ষক হিচাপেতো যেতিয়া নিজৰ ষ্টুডেণ্টখিনি ভাল পাৰফৰ্ম কৰে তেখেতসকলে তেতিয়া খুব সন্তুষ্টি পায় শিক্ষকে এনেকুৱা এজন ব্যক্তি পেৰেণ্টছ মা দেউতা আৰু শিক্ষক যে নিজৰ ল'ৰা ছোৱালী আৰু নিজৰ ছাত্ৰ মোতকৈও যদি ডাঙৰ হয় তেখেতসকলে তেতিয়া ঈৰ্শা নহয় সেইটো আৰু গৌৰৱবোধ হয় এটা বহু সময় তেনেকৈ চাইছোঁ যে মোৰে ছাত্ৰ মোতকৈ ডাঙৰ ভাল ৰেজাল্ট কৰিছে মোতকৈ ভাল পাৰফৰ্ম কৰি আছে তেতিয়াহ'লে মানে গৌৰৱ অনুভৱ হয় আৰু মানুহক পৰিচয় কৰি দিবলৈ ভাল লাগে যে মোৰ ষ্টুডেণ্ট এনেকৈ কিন্তু বেলেগ হয় বেলেগ কাম হ'লে কিন্তু শিক্ষা হয় তেনেকুৱা কিন্তু এনেকুৱা বহুত হৈছে যি ষ্টুডেণ্ট যিসকলক পঢ়াইছোঁ তেখেতসকলে বিভিন্ন ফিল্ডত কাম কৰিছে কেতিয়াবা আহি পৰিচয় দিয়ে ছাৰ মই আপোনাৰ ওচৰত পঢ়িছোঁ বা কেতিয়াবা দেখা পাওঁ এইবিলাক দেখিলেতো ভাল লাগে কম দিন মই পঢ়াইছোঁ বহুত কম দিন পাইছোঁ মই কলেজত তিনি বছৰ ইউনিভাৰ্চিটিত দুবছৰ ঠিক স্কুলত তেনেকুৱা দুবছৰ গোৱালপাৰা গোৱালপাৰা অৰ্ফে অৰ্ফেনেজ আছিল তাতে যিটো ইংলিছ মিডিয়াম স্কুল আছিল তাতে মই দুবছৰ পঢ়াইছিলোঁ ত' দুবছৰ কলেজত তিনি বছৰ পাঁচ বছৰ ইউনিভাৰ্চিটিত দুবছৰ সাত বছৰ মাত্ৰ সাত বছৰ মোৰ শিক্ষকতাৰ কাৰ্যকাল আছিল কিন্তু এই সাত বছৰত বহুত মানে ল'ৰা ছোৱালীক পঢ়াইছোঁ আৰু তেখেতসকলে এতিয়া গোটেই অসমত বিভিন্ন জেগাত বিভিন্ন ফিল্ডত তেখেতসকলে কাম কৰি আছে আৰু ভাল লাগে সেইখিনি শিক্ষকতা আৰু পলিটিক্স ৰাজনীতিকত তেনেকুৱা আপোনাৰ যেতিয়া মই ভাল লগা ক'লে যে বিশেষভাৱে শিক্ষা শিক্ষাৰ ওপৰত আমাৰ অসমৰ কিন্তু খুব অৱস্থা ভাল নহয় স্কুলৰ পৰা আৰম্ভ কৰি ইউনিভাৰ্চিটিলৈকে বিভিন্ন সমস্যাত জৰ্জৰিত আমাৰ চৰকাৰী খণ্ড এই কথা বতৰাবিলাক বিশেষভাৱে ভেঞ্চাৰ স্কুলৰ সমস্যা স্কুলত টিচাৰ নাই ইনফ্ৰাষ্ট্ৰাকচাৰ নাই আমি আৰু আমাৰ শিক্ষাখণ্ডটো অনান্য ৰাজ্য ষ্টেটৰ নিচিনা কৰিব লাগে ঠিক তেনে কথা বতৰাবিলাক আমি যেতিয়া চৰকাৰৰ দৃষ্টিগোচৰ কৰোঁ দুই এটা কথা যেতিয়া তেখেতসকলে মানি লৈ কাম কৰে অৰ্ডাৰ দিয়ে তেতিয়া ভাল লাগে এনেকুৱা দুই এটা কাম হৈছে আপোনাৰ মই কৈছোঁ যে ভেঞ্চাৰ স্কুল গভমেণ্টে যিখিনি নিউলি প্ৰভিন্সেলাইজড স্কুল হ'ল হঠাৎ এটা অৰ্ডাৰ দি দিলে যে এইখিনি চব মাৰ্চ কৰি দিব লাগে বেলেগ স্কুলৰ লগত দুহেজাৰ একৈছ চনৰ স্কুলখিনি বিধানসভাত মই কৈছিলোঁ যে নহয় এইটো সম্ভৱ নহয় এইসকলে অঞ্চলৰ মানুহখিনি যিখিনি স্কুল পাতিছে তাতে স্কুলত দৰকাৰ আছে সেই ল'ৰা ছোৱালীখিনি ক'ত যাব আপুনি স্কুলটো যেতিয়া টেগ কৰি বেলেগ এটা স্কুলত দি দিব সেই অঞ্চলত মানুহে নিজৰ পকেটৰ পইচা দি স্কুল পাতি দিছিল শিক্ষকে ইমান দিন বিনা বেতনে পোন্ধৰ ওঠৰ বছৰ পঢ়ালে এতিয়া সেই শিক্ষককেইজনৰ পদ প্ৰভিাইজ কৰি শিক্ষককেইজন আপুনি বেলেগ স্কুলত দি দিলে এই এৰিয়াটো আকৌ অন্ধকাৰ হৈ যাব তাতে স্কুল নাথাকিব ইয়াৰ ল'ৰা ছোৱালী বেলেগ জেগাত যোৱাৰ সু সুবিধা নাপাব গতিকে এই কথাটো মই প্ৰতিবাদ কৰিছিলোঁ খুব শক্তিশালীভাৱে আৰু চৰকাৰে কিন্তু সেই নিউলি প্ৰভিন্সিয়েলাইজড স্কুল বাকীখিনি চেল্ফ ষ্টেণ্ড ৰাখিছিল বহুতখিনি স্কুল আছিল কিছুমান টেক কৰিছে কিছুমান কৰা নাই এনেকৈ চলি আছে ঠিক এনেকুৱা ধৰণৰ কিছু কথা পৰামৰ্শ দিলে চৰকাৰে মানিলে তেতিয়া সন্তুষ্টি পোৱা যায় বা আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ কাৰণে বিশেষভাৱে এন আৰ চি ডি ব'ৰ্ড এইবিলাক কথা যেতিয়া চৰকাৰৰ আগত কোৱা যায় সাধাৰণতে চৰকাৰতো এই কথা বতৰাবিলাক ক'ত মানিছে ভাল লাগে এই কামবিলাক কৰিলে আকৌ যেতিয়া নহয় জনগণৰ সমস্যা ইন চৰ্ট সৰ্বসাধাৰণ ৰাইজ সমষ্টিবাসীৰ সমস্যা আৰু ৰাজ্যবাসীৰ সমস্যা ডিপ্ৰাইভ ছেকশ্যনৰ সমস্যাৰ কথা যেতিয়া উত্থাপন কৰা যায় আৰু সেইখিনি যদি কিঞ্চিত হ'লে চৰকাৰে মানি লয় বা সেই পাত কাম কৰে তেতিয়া সন্তুষ্টি পোৱা যায় আকৌ যেতিয়া এইসকলৰ এই দুৰ্ভগীয়া মানুহখিনিৰ সমস্যাৰ প্ৰতি চৰকাৰে মন কাণ নিদিয়ে এতিয়া বাৰিষা বৰষুণ হৈ আছে ইৰচন হৈ আছে ইৰেচনত হাজাৰ হাজাৰ মানুহৰ ঘৰ ভাঙি যায় সেইবিলাকলৈ আমি ডি চিক জনাওঁ আমি চৰকাৰক জনাওঁ ৱাটাৰ ৰিচৰ্চ মিনিষ্ট্ৰীৰ লগত আমি যোগাযোগ কৰোঁ বা ৰাস্তা ঘাট কমিউনিকেশ্যন যেতিয়া বেয়া হয় আমি যোগাযোগ কৰোঁ আমি এই কথা বতৰাখিনি বহুতবাৰ আবদাৰ কৰোঁ ইয়াৰ পিছতো যেতিয়া কামখিনি হৈ নুঠে বাৰ বাৰ কোৱাৰ পিছতো যেতিয়া নুঠে মানুহখিনি যেতিয়া জীয়াতো ভুগিব লগা হয় তাত আৰু দুখ লাগে সেই সৰ্বসাধাৰণ ৰাইজৰ সমস্যা দেখি তেতিয়া দুখ দুখ অনুভৱ কৰোঁ আৰু ৰাইজৰ হকে কাম কথা কোৱাৰ পিছত যদি কামখিনি হয় তেতিয়া সন্তুষ্টি লাভ কৰিব পৰা যায় আপুনি অনাগত দিনতো পলিটিক্সত যেতিয়া সোমালেই শেষ মুহূৰ্তলৈকে চাগে আপুনি পলিটিক্সতে থাকিব আকৌ ৰিটাৰ্ণ হোৱা বা বেলেগ ফিল্ডলৈকে যোৱাৰ কোনো মানে টাৰ্গেট নাই এতিয়া আপোনাৰ দুহেজাৰ এঘাৰৰ পৰা মই এঘাৰ আল্টিমেটলি দুহেজাৰ পাঁচ চনৰ পৰাই আছোঁ চামাহা ৰাজনীতিৰ লগত ইউ ডি এফৰ জন্মৰ লগৰ পৰা জন্মৰ লগত দুহেজাৰ ছয় চনত এচেম্বলি ইলেকশ্যনত মই নিজে খেলা নাছিলোঁ আমাৰ দলৰ পৰা যিজন কেণ্ডিডেট আছিল তেখেতৰ হৈ পাৰ্টিচিপেট কৰিছিলোঁ তেতিয়াৰ পৰা এতিয়ালৈকে সক্ৰিয়ভাৱে আছোঁ দলৰ সৰু সুৰা দায়িত্ব আছে পালন কৰি আছোঁ জনগণক যথেষ্ট মৰম দিছে তিনিবাৰ জনীয়া সমষ্টিৰ পৰা বিধায়ক বনাইছে দুবাৰ এবাৰ বাই ইলেকশ্যন আৰু দুবাৰ জেনেৰেল ইলেকশ্যনত এবাৰ মই এম পি ইলেকশ্যনো খেলিছোঁ বেয়া হৈছে দুহেজাৰ ঊনৈছত গতিকে জনগণক যথেষ্ট মৰম দিছে জনগণে যিমান দিন কাম কৰাৰ সুবিধা দিব নিশ্চিতভাৱে তেখেতসকলক সেৱা কৰি যাম আৰু অকল যে ৰাজনৈতিক মানে প্ৰতিনিধি হৈয়ে কাম কৰিব লাগিব তেনেকুৱা নহয় এজন ৰেচপনচিবল ব্যক্তি হিচাপে অসম এজন নাগৰিক হিচাপে মোৰ দ্বাৰা যিমানখিনি হ'ব সৰ্বসাধাৰণ ৰাইজৰ শিক্ষা দীক্ষাৰ ক্ষেত্ৰতে হওক বা অন্যান্য ক্ষেত্ৰতে হওক প্ৰতিনিধি থাকোঁ নাথাকোঁ কাম কৰি যাম মানে আপুনি বহুকেইগৰাকী মুখ্যমন্ত্ৰীক লগ পাইছে বা ওচৰৰ পৰা দেখাও পাইছে কাপো কৰিছে এই আটাইকেইগৰাকী মুখ্যমন্ত্ৰী আপুনি লগ পোৱাৰ ভিতৰত কোনকেইজনক বেছি মানে আপোন আপোন যেন লাগে কৰ্মদক্ষতাৰ পৰা আৰম্ভ কৰি বিৰোধী বিধায়ক হিচাপে আমি যেতিয়া নিৰ্বাচিত হৈ আহোঁ দুহেজাৰ এঘাৰত তেতিয়া প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়াদেৱ আছিল তেখেতে মুখ্যমন্ত্ৰী হৈ আছিল এঘাৰ চনত ষোল্লত মই ইলেকশ্যন মোৰ বেয়া হ'ল সোণোৱাল ডাঙৰীয়া আহিল কিন্তু আকৌ মই ঊনৈছত বাই ইলেকশ্যনত যেতিয়া আহিলোঁ সোণোৱাল ডাঙৰীয়াক পালোঁ তো সোণোৱাল ডাঙৰীয়া তেতিয়া মুখ্যমন্ত্ৰী হৈ আছিল আকৌ একৈছত হেমন্ত বিশ্ব ডাঙৰীয়া মুখ্যমন্ত্ৰী হ'ল তেখেতসকলে ত' তিনিজন ফুল ফ্লেষ্ট মুখ্যমন্ত্ৰী আৰু কাৰ্গোজাৰ মুখ্যমন্ত্ৰীও কিছুমান হৈছে কিছুদিনৰ কাৰণে টেম্পৰেৰী থাকিছে এইটো আপোনাৰ ভূমিধৰ মোহন ডাঙৰীয়া আছিল কিছুদিনৰ কাৰণে দায়িত্ব লৈ তেনেকৈ তো এখেতসকলক পাইছোঁ তো মই যিহেতু অপজিশ্যনৰ বিধায়ক আছিলোঁ তেখেতসকলৰ লগততো খুব বেছি উঠাবহা আমাৰ নাছিল বিধানসভাৰ মজিয়াতে আমাৰ যি কথা বতৰা এতিয়া মুখ্যমন্ত্ৰীৰ হাতত বহুতকেইটা ডিপাৰ্টমেণ্ট থাকে সেই ডিপাৰ্টমেণ্টবিলাকত বিভিন্ন প্ৰশ্ন আনি আমি মুখ্যমন্ত্ৰীৰ পৰা সেই কথা বতৰাবিলাক জানিব বিচাৰিছোঁ কিন্তু দুৰ্ভাগ্যবশতঃ অসমত মুখ্যমন্ত্ৰীসকলে হেমন্ত বিশ্বৰ বাহিৰে বাসীসকলে কমেই ৰিপ্লাই দিছিল তেখেতসকলে তেখেতসকলৰ সহযোগীসকলৰ দ্বাৰাই ৰিপ্লাই দিয়াইছিল গতিকে সেইকাৰণে খুব বেছি মুখামুখি তেখেতসকলৰ লগত হোৱা নাই কেতিয়াবা ডেভেলপমেণ্টৰ খাতিৰত দুই এদিন যাব লগা হৈছে কিছুমান নদীৰ সমস্যা বা আৰু কিছুমান ডেভলপমেণ্টৰ কথালৈ দুই এবাৰহে যোৱা গৈছে তেখেতসকলৰ ওচৰত ওচৰৰ পৰা পাইছোঁ আকৌ তৰুণ গগৈ ডাঙৰে তেখেতে যেতিয়া মুখ্যমন্ত্ৰী নাছিল বিধায়ক হৈ আছিল ষোল্লৰ পৰা একৈছলৈকে এই এই সময়খিনি যি আছিল তেতিয়া তেখেতে যিহেতু বিধায়ক আছিল আমিও বিৰোধী তেখেতেও বিৰোধী সেই সময়খিনি কিন্তু তেখেতক বহুত ওচৰৰ পৰা পাইছিলোঁ তেখেতে বিধানসভাত আহে আমাৰ লঞ্চত যেতিয়া বহে ৱেইটিং ৰুমত কেতিয়াবা ওচৰত বহোঁ দুই এটা কথা সোধোঁ তেনেকৈ ওচৰৰ পৰা পাইছিলোঁ ঠিক আছে তেখেততো বহুত চিনিয়ৰ অভিজ্ঞ এজন ব্যক্তি আছিল এনেকুৱা লাগিছে কথা বতৰা পাতি ভিতৰৰ পৰা সহজ সৰল আছিল বহুত অভিজ্ঞ আছিল কিন্তু ভিতৰৰ পৰাতো তেখেতে এজন আছিল সোণোৱাল ডাঙৰীয়াকো ঠিক তেনেকৈ পাইছোঁ তেখেতকো প্ৰায় ডেৰ দুবছৰ পাইছোঁ দুই এবাৰ তেখেতৰ লগত বহি ডেভেলপমেণ্টৰ কথা যি পাতিছোঁ এনেইতো এজ এ চি এম বিধায়ক হিচাপে কিবা লৈ গ'লে ৰেচপন্স দিছে তেনেকুৱা নহয় এতিয়া হেমন্ত বিশ্ব ডাঙৰীয়া আছে তেখেতক চলাই আছে তেনেকৈ যোৱা নহয় ডেভলপমেণ্টৰ কাৰণে দুই এদিনহে গৈছোঁ আৰু বৰ চতুৰ মুখ্যমন্ত্ৰী তেখেতে এইটো গোটেই অসমে জানে বহুত চতুৰ মুখ্যমন্ত্ৰী হয় তেখেতে কিন্তু কামখিনি কৰক বহুত কথাই তেখেতে কৈ আছে কৰিম কৰিম বুলি এতিয়ালৈকে হৈ উঠা নাই তিনি বছৰ হৈ গ'ল গতিকে সেই কামখিনিও তেখেতে কৰিব লাগিব আৰু মই ভাবোঁ তেখেতৰ প্ৰতি এটা আহ্বান থাকিব আপুনি আৰু হিন্দু মুছলমান বেছি কৰিব নালাগে আপুনি টেলেণ্টেড হয় এজন মানে অভিজ্ঞতা পুষ্ট ব্যক্তি হয় আপুনি আপুনি দুহেজাৰ এক চনৰ পৰাই মন্ত্ৰী হৈ আছে আৰু তেখেতক মই এঘাৰৰ পৰা মন্ত্ৰী হিচাপে পাই আছোঁ তেখেতৰ বিবাদবিলাক তেখেতে যেনেকৈ চলাই আছে গতিকে মই ভাবোঁ তেখেতে ইচ্ছা কৰিলে এই হিন্দু মুছলমান পৰিহাৰ কৰি সকলো জাতি জনগোষ্ঠীৰ কাৰণে কাম কৰি অসমখনক আগুৱাই লৈ যাব পাৰিব কিন্তু যিটো শ্লোগান দি আছে অসমখনক ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত কৰিম এইটো তেতিয়ালৈকে সম্ভৱ নহ'ব যেতিয়ালৈকে তেখেতে হিন্দু মুছলমান পৰিহাৰ কৰি সকলো জাতি জনগোষ্ঠীৰ কাৰণে সমানকৈ কাম কৰিব সমান কাৰণ ওৱান থাৰ্ড পপুলেশ্যন বাদ দি আপুনি অসমখন আগুৱাই লৈ যাব নোৱাৰে এজন ব্যক্তিৰ যদি হাত এটা নাথাকে সেইজনক আপুনি পাৰফেক্ট মেন কেনেকৈ ক'ব ভৰি এখন নাই কেনেকৈ ক'ব গতিকে ওৱান থাৰ্ড পপুলেশ্যন সংখ্যালঘু সেইসকলৰ যদি সঠিক চিন্তা কৰা নহয় অকল অৰুণোদয় দি আৰু চাউলৰ কাঠ আৰু পি এম এ আইৰ ঘৰটো দিয়ে যদি কয় যে বহুত কিছু দিছোঁ সেইখিনি নহয় গতিকে অন্য জাতি জনগোষ্ঠীৰ কাৰণে আপুনি যেনেকৈ চিন্তা কৰি আছে এইসকলৰ কাৰণে আপুনি চিন্তা কৰক আপুনি অসমৰ মুখ্যমন্ত্ৰী তিনি কোটি চল্লিছ লাখ জনগণৰ আপুনি মুখ্যমন্ত্ৰী এজন চতুৰ মুখ্যমন্ত্ৰী গতিকে আপুনি যদি সকলৰ কাৰণে কৰিব বিচাৰে কৰিব পাৰিব কিন্তু সেই মন মানসিকতাটো আপুনি গঢ়িব লাগিব এইখিনি আহ্বান মোৰ তেখেতৰ প্ৰতি থাকিল সমষ্টিৰ উন্নয়নৰ বাবে কেতবোৰ আঁচনি লৈ পেলাই যেতিয়া যোৱা যায় মুখ্যমন্ত্ৰীৰ ওচৰত আপোনাৰ ব্যক্তিগত অনুভৱ কেনেধৰণৰ মানে সহযোগিতা পায় ব্যক্তিগতভাৱেতো কোনো দুশ্মণেই নাই দুই এটা সৰু সুৰা কাম লৈ গৈছোঁ বাকী বিধায়কসকলক যেনেকৈ ৰেচপন্স কৰে আমাকো তেনেকৈ কৰিছে এনেই অকলেতো তেনেকৈ যোৱা নাযায় আমি কেতিয়াবা গ'লে একেলগে গ্ৰুপত যাওঁ কিবা মেমৰিলম লৈ গৈছোঁ কিবা কমিউনিটিৰ সমস্যা লৈ গৈছোঁ উচ্ছেদৰ বিৰুদ্ধে গৈছোঁ উচ্ছেদ হ'ব নালাগে বা মাটিৰ পাত্তা দিব লাগে সেই সমস্যাবিলাক লৈ গৈছোঁ কিছুমান ৰাস্তা ঘাট কথা লৈ গৈছোঁ নদী প্ৰটেকশ্যনৰ কথা লৈ গৈছোঁ এনেকুৱা ধৰণৰ মোটামোটা কিছু কথা লৈ আমি তেখেতৰ ওচৰত গৈছোঁ সেইখিনি বাহ্যিকটো ৰেচপন্স কৰিছে কৰিম বুলি বা চাম তেনেকৈ কৈছে এনেইতো মুখ্যমন্ত্ৰী হিচাপে বিধায়ক হিচাপে আমি গ'লে সেইখিনি কার্ছি কৰিবই লাগিব বা কৰেও তাততো মই একো বেয়া পোৱা নাই এইখিনি সময় দিয়াৰ বাবে আপোনাক ডক্টৰ হাফিজ ৰফিকুল ইছলাম আপোনাক ধন্যবাদ জনাইছোঁ বাদ বিবাদ অনুষ্ঠানত এতিয়ালৈ ইমানে ইমানতে সামৰিছোঁ নতুন এগৰাকী অতিথিৰ সৈতে নতুন এটা খণ্ডত আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এতিয়ালৈ নমস্কাৰ